वेलकम टू माय यूट्यूब चैनल लेचर एजुकेशनल हब मरम छात्र छात्री आज आम आलोचना करम आजमल सुपार फोर्टिर एडमिशन टेस्ट 2024 क्लास नाइन जी क्वेश्चन पेपर आई क्वेश्चन पेपर जीखिनि साइंस क्वेश्चन आएंस 60 क्वेश्चन आए 60 क्वेश्चन आम 100% कन्सेप्शन सहित आलोचना करम यार आगते मैं आलोचना कर इंग्लिश पार्ट आए इंग्लिश पार्ट खि आलोचना कर जो तुम लोग भिडिओ चुना ना तीय भिडिओ चाह ला मोर प्ले लिस्ट बनवा आज आजमल सुपार फोर्टी प्ले लिस्ट बनवा आज तुम ताते चाह ला मरम छात्र छात्री जो तुम लोग पीडिएफ फाइल लगे तुम लोग पीडिएफ फाइलो पा जा मोर पार्सनेल ह्वाट्सएप नम्बर दीम तुम लोग तार पीडिएफ फाइल पा जा पार्सनेल ह्वाट्सएप नम्बर तुम मेसेज करार आगते तुम कि जॉइन हम लगे तो जॉइन बटन क्लिक कर तुम जॉइन हुआ तुम इतने साइंस मैथ्स और जिके और रिजनिंग जीखिन क्वेश्चन आज गोटेखी क्वेश्चन तुम समाधान पा जा जीतु तुम लोग डिसेम्बर 29 एग्जाम आए तो डिसेम्बर 29 एग्जाम आज टाइम आए गए तुम लोग टाइम आगते मैं यारे सिलेबस मैं आपलोड करो तुम लोग सिलेबस चाह ला सिलेबस मते गोटेखी कोर्स मैं कवर करम और जिकेटा प्रीवियस इयर क्वेश्चन आए गोटेक क्वेश्चन मैं समाधान कर दीम गति के तुम लोग चिंता कर दरकार ना ऑलरेडी इंग्लिश पार्ट खि मैं आपलोड आज आलोचना करम तुम साइंस और तुम लोग इवनिंग टाइम तुम लोग मेथ्स क्वेश्चन खि तुम लोग पा जा गोटेखे मैं सल्व करम तो तुम लोग जॉइन हुआ जॉइन बटन क्लिक कर तो जॉइन हर पीछे तुम ह्वाट्सएप नम्बर मेसेज करा और मैं छात्र छात्री ये चुना तुम साइंस 60 क्वेश्चन आए और मेथ्स आज 40 क्वेश्चन और तुम रिजनिंग और जिकेट आए तुम 25 क्वेश्चन तो गोटेखी आम आलोचना करें आज आम आलोचना करम जो साइंस जी 60 क्वेश्चन आए क्वेश्चन कटा आलोचना करम तो ये चुना इंग्लिश जी क्या क्वेश्चन आज इंग्लिश क्वेश्चन कटा ऑलरेडी आलोचना कर तुम लोग भिडिओ चाह ला तो इतना आम आलोचना करम जीखिन जेनेरल साइंस जी क्वेश्चन आए क्वेश्चन खि आलोचना करम मरम छात्र छात्री इतने जब क्वेश्चन आई क्वेश्चनबूर इन इजी नको इन टानो न तुम लोग बहुत प्रेक्टिस लगे तैयार तुम ये क्वेश्चनबूर समाधान पारा एट चुना 26 नम्बर क्वेश्चन कि कैसे एट सुरहलकार कम्पनांक 350 हर्ट्ज इ कि बार कम्पन घटिले उत्पन्न हुआ शब्द 170 मीटार दूर अतिक्रम कर पार वायुत शब्द बेग दी आस 340 मीटार प्रति सेकेंड एटे चुना जी आम स्पीड अफ साउंड यू दी आस तुम 340 दी आस तो इतने आम टाइम लगे प्रथम तुम टाइम तो ला ला आम जानूँ टाइम पीरियड इज इक्वल टू कि है तुम डिस्टेंस डिस्टेंस डिवाइडेड बाय स्पीड अफ टाइम इतने तुम स्पीड अफ टाइम आस कि यू तो आस 340 और इतने डिस्टेंस आस कि डिस्टेंस आस तुम 170 तो यू 170 कर दिया इतना 0-0 केनसल जा 17 × 17 = 34 मान यू हल मान हाफ यू कि हल सेकेंड हल इतना आम लगे नम्बर अफ वाइब्रेशन लगे आम चुना किमान बार कम्पन हम तो नम्बर अफ वाइब्रेशन कि हम तो इतने नेके लिखा तुम लोग पेन और कपि ऊल् ला तुम लोग मोर लगे लिखि जा नो स्किप करलिया है तो नम्बर अफ वाइब्रेशन तुम कि नम्बर अफ वाइब्रेशन आम फ्रिकुवेन्सि इंटू कि आज टाइम आते चुना फ्रिकुवेन्सि आम फ्रिकुवेन्सि कि दिया फ्रिकुवेन्सि दिया 350 है यू चुना फ्रिकुवेन्सि मान कम्पनांक दिया 350 और इतने आम टाइम पाल कि 1/2 इतना तुम डेढ़र आधा मानने डेढ़क जो 1/2 माल्टिप्लाई करा तीय यू कि 175 तो यारे शुद्ध उत्तर तो आरे जी 4 नम्बर अप्शन आज 4 नम्बर अप्शन तो शुद्ध उत्तर हम 27 नम्बर क्वेश्चन कि कैसे चुना हुई अफ द फलोईंग साउंड वेवस कैन नट वि हार्ड बै ह्यूमेन आम सकते जानूँ जो मानुर जी श्राव्य शब्द सीट तुम कि है 20 हार्जर पर 20,000 हार्जर भर थके 20,000 हार्जर भर थके चुना तुम 20 हार्जतको कम हम शुना ना और 20,000तको बेसि हम शुना ना 20,000 से शुना पा ये 500 आई शुना पा 1,500 आई शुना पा कि शुना ना कारण ये 20 हार्जतको कम आस शुद्ध उत्तर 3 नम्बर तो शुद्ध उत्तर हम 28 नम्बर क्वेश्चन तो चुना कि कैसे ए बॉय ऑफ हाइट 1 मीटर टू सी हिज ओन कम्प्लीट इमेज रिक्वायर्स ए मिरर ऑफ लेंथ एट लिस्ट इक्वल टू ये कि कैसे चुना 1 मीटर उच्चतार एजन लड़ाई निजर सम्पूर्ण प्रतिबिम्ब चाहिए हमें दापोन दैर्घ्य कि हम लगे ये एक बार इजी क्वेश्चन है तुम एने के मन रखा तुम
মানুহ এজন যিমানখিনি দীঘল হয় তার আধাখিনি তোমার কি লাগে প্রতিবিম্ব বা দাপোনৰ যেটো কি উচ্চতা লাগে। তো ইয়াতে মানুহৰ উচ্চতা দি আছে ওৱান, তো তার আধা কিমান হ'ব ওৱান বাই টু, তো ওৱান বাই টু হ'ব। তো ইয়াৰে থ্ৰী নম্বৰ অপশ্যনটো কি হ'ব কাৰেক্ট হ'ব, বুজি পালানে? টুৱেণ্টি নাইন নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱা, টুৱেণ্টি নাইন নম্বৰ কুৱেশ্যনত কৈছে এইটো চকাবোৰ বৃত্তাকাৰ আকৃতিত বনোৱা হয়, মানে টায়াৰ্ছ আৰ মেড অফ চাৰ্কুলাৰ ইন শ্বেপ, বিকজ মানে যিবোৰ গাড়ীৰ চকা থাকে সেইবোৰ কি হয় তোমাৰ বৃত্তাকাৰ আকৃতিত বনোৱা হয়। কিহৰ কাৰণে বনোৱা হয়? কাৰণ তোমাৰ ঘূৰ্ণী গড়খন পিছল ঘৰখনতকৈ কম হয়। এইটো তিনি নম্বৰ অপশ্যনটো মানে কি হয় কাৰেক্ট হয়, যদি তোমাৰ এনেকৈ চুচৰি যায় বা পিছলি যায় তেতিয়াহ'লে তোমাৰ ঘৰখন বেছি হ'ব, আৰু যদি গোলাকাৰ হয় তেতিয়াহ'লে ই বাগৰি বাগৰি যাব, তেতিয়াহ'লে ঘৰখন বলটো কম হ'ব, সেইকাৰণে সেইটো গোলাকাৰ কৰি বনোৱা হয়। তো ইয়াৰে থ্ৰী নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয়। থাৰ্টি নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱা, ৰিড দ্য গিভেন ষ্টেটমেণ্ট এণ্ড ছিলেক্ট দ্য কাৰেক্ট অপশ্যন, ইয়াতে কেইটামান বাক্য দিছে, ইয়াতে এই বাক্যকেইটা পঢ়িব লাগে আৰু তুমি শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগে। তো ইয়াতে চোৱা এক নম্বৰত কি কৈছে চোৱা, চাউণ্ড ট্ৰেভেলছ ফাষ্টাৰ ইন এ ৰেইনি ডে দেন এ ড্ৰাই ডে, এইটো তোমাৰ কাৰেক্ট হয়। খৰাং দিনতকৈ বৰষুণৰ দিনত শব্দ বেছি বেগেৰে গতি কৰে, এইটো তোমাৰ কি হয় কাৰেক্ট হয়। আৰু বিবৃতি যিটো ষ্টেটমেণ্ট টু দিছে চোৱা, এইটো কি কৈছে, মইশ্চাৰ্ছ ইনক্ৰিজেছ দ্য প্ৰেছাৰ, এইটো আৰ্দ্ৰতাই চাহ বৃদ্ধি কৰে, এইটো তোমাৰ কি হ'ব ভুল হ'ব। আৰ্দ্ৰতাই কিন্তু তোমাৰ কি নকৰে, চাহ বৃদ্ধি নকৰে, এইটো তোমাৰ ফগৰহে সৃষ্টি কৰে। তো ইয়াতে আমি কি পালোঁ, এক নম্বৰটো কাৰেক্ট পালোঁ আৰু দুই নম্বৰটো ভুল পালোঁ। তো এক নম্বৰটো কাৰেক্ট আৰু দুই নম্বৰটো ভুল, এইটো কোনটো অপশ্যনত আছে, উক্তি ওৱান সত্য আৰু উক্তি টু সত্য, তিনি নম্বৰ অপশ্যনত আছে, গতিকে ইয়াৰে তোমাৰ তিনি নম্বৰ অপশ্যনটো কি হ'ব কাৰেক্ট হ'ব। তাৰপিছত থাৰ্টি ওৱান নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱা, ইয়াতে ৰিড দ্য গিভেন ষ্টেটমেণ্ট এণ্ড দ্য ছিলেক্ট দ্য কাৰেক্ট অপশ্যন, ইয়াতে তোমাৰ তলত দিয়া উক্তিকেইটা অধ্যয়ন কৰা আৰু শুদ্ধ বিকল্পটো বাছনি কৰা। ইয়াতে তোমাৰ এক নম্বৰ উক্তি কি দিছে চোৱা, বৰষুণৰ দিনত তীব্ৰ বেগত বাহন চলোৱাটো কঠিন হয়, এইটো তোমাৰ কি হয় কাৰেক্ট হয়। কিহৰ কাৰণে কঠিন হৈছে, বৰষুণৰ দিনত যিটো আমাৰ ৰাস্তা থাকে, ৰাস্তাৰ ওপৰত পানী থাকে, তো পানীবোৰে তোমাৰ কি কৰে ঘৰখন বলটো কমাই দিয়ে, তো ঘৰখন বল কমাই দিলে সেইটো তোমাৰ কি হয় শ্লিপিং হোৱাৰ সম্ভাৱনা থাকে। তো ইয়াতে দুই নম্বৰ উক্তি কি দিছে চোৱা, সংস্পৰ্শত থকা পৃষ্ঠৰ প্ৰকৃতিৰ ওপৰত ঘৰখন বল নিৰ্ভৰ কৰে, এইটো কাৰেক্ট হয়। যদি ঘৰখন যিটো ঘৰখন নিৰ্ভৰ কৰিব সেই মজিয়াটো যদি তোমাৰ মসৃণ হয় তেতিয়াহ'লে তোমাৰ ঘৰখন বল কম হয়, আৰু যদি বহুত ওখৰা মোখৰা হয় তেতিয়াহ'লে সেইটোৰ ঘৰখন বল বেছি হয়। তাৰমানে উক্তি ওৱান আৰু উক্তি টু ইয়াৰে দুয়োটা শুদ্ধ হয়। তো ইয়াৰে তোমাৰ এক নম্বৰ অপশ্যনটো কি হ'ব কাৰেক্ট অপশ্যন হ'ব। টু নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱা, ঘোঁৰা এটাই গাড়ীখন টানোতে কিয় প্ৰথম কেইটামান খোজত অধিক বল প্ৰয়োগ কৰিব লাগে, হোৱাই ডাজ এ হৰ্চ নিড টু পুল হাৰ্ডাৰ ডিউৰিং দ্য ফাৰ্ষ্ট ফিউ ষ্টেপ ইন পুলিং দ্য কাৰ্ট। ঘোঁৰাই যেতিয়া গাড়ী টানিয়ে তেতিয়াহ'লে তোমাৰ এইটো কিহৰ কাৰণে প্ৰথম অৱস্থাত বেছিকৈ বল প্ৰয়োগ কৰিব লাগে, এইটো কিহৰ কাৰণে হয়, কাৰণ যিটো তোমাৰ স্থিতি ঘৰখন আছে, স্থিতি ঘৰখন তোমাৰ এইটো কি হ'ব, যিটো তোমাৰ পিছল ঘৰখন আছে বা ঘূৰ্ণী ঘৰখন আছে সেইটোতকৈ এইটোৰ মান তোমাৰ কি হয় বেছি হয়। তো যিহেতু তোমাৰ গাড়ীৰ চকাটো স্থিৰ অৱস্থাত থাকে, তো প্ৰথমতে অৱস্থাত এইটো গতি কৰাবলৈ হ'লে বেছি বল প্ৰয়োগ কৰিব লাগিব, আৰু যেতিয়া এইটো তোমাৰ গতি কৰা আৰম্ভ কৰিব, গতি কৰা আৰম্ভ কৰিলে ইয়াৰ মাজত ঘৰখন বলটো কমি যাব, ফলত এইটো তোমাৰ সুকলমে কি কৰিব পাৰে চলিব পাৰে। তো ইয়াতে তোমাৰ কি হ'ব, স্থিতি ঘৰখন পিছল ঘৰখনতকৈ বেছি হয়, সেইকাৰণে বেছি পরিমাণে বল প্রয়োগ করব লাগে। তো ইয়ার এ নম্বর অপশনটো, এ নম্বর নয় এক নম্বর অপশনটো তোমার কি হব কারেক্ট অপশন হব। থার্টি থ্রি নম্বর কুয়েশনটোত কি কৈছে চোৱা, ওয়েন এ কনস্ট্যান্ট ফোর্স অ্যাক্টস অন এ মাস এন্ড দ্য মাস স্টার্টস মুভিং ফ্রম রেস্ট দেন দ্য, এটা যেতিয়া কোনো এটা ধ্রুবক বলে কোনো ভরৰ ওপৰত ক্রিয়া করে আৰু ভৰটো স্থির অবস্থাৰ পৰা গতি আৰম্ভ করে, তেতিয়াহ'লে ইয়াতে কেইটা দিছে সেইকেইটা আমাৰ বাছি উলিয়াব লাগে। ইয়াতে ইয়াৰ ত্বৰণ কি হ'ব ধ্ৰুৱক হ'ব, ত্বৰণ কিহৰ কাৰণে ধ্ৰুৱক হ'ব, কাৰণ ইয়াতে যিটো ফ'ৰ্চ দিছে ফ'ৰ্চটো তোমাৰ কি আছে কনষ্টেণ্ট আছে ধ্ৰুৱক আছে, তো ধ্ৰুৱক বল যদি কোনো বস্তুৰ ওপৰত প্ৰয়োগ কৰা হয় তেতিয়াহ'লে ইয়াৰ যিটো গতি হ'ব সেই গতিটোও সুষম হ'ব, তো গতি সুষম হ'লে তাৰ ত্বৰণো কি হ'ব সুষম হ'ব, বুজি পালানে? আৰু ইয়াৰ বেগ স্থিৰ হাৰত বৃদ্ধি হ'ব, এইটো কাৰেক্ট হয়। তুমি লাহে লাহে বল প্ৰয়োগ কৰিবা আৰু এইটো লাহে লাহে ডাঙ মানে গতি আৰম্ভ কৰিব, এইটো লেগডাল তোমাৰ এনেকুৱা হ'ব, এইটো এনেকুৱা লেগডাল হ'ব, তো এইটো আমাৰ কাৰেক্ট হয়। আৰু এইটো কি কৈছে চোৱা, ডিষ্টেঞ্চ ট্ৰেভেল
इट्स डायरेक्टली प्रोपोर्शनल टू द टाइम यू तुम इनकारेक्ट है कारण तुम अतिक्रम कर दूर समय समानुपातिक नब पे है ना तो यार तुम एक नम्बर और दु नम्बर उक्ति कि हम शुद्ध हम वन एंड टू शुद्ध यू तुम दु नम्बर अपशन तो तुम कि हम कारेक्ट अपशन हम 34 नम्बर क्वेश्चन कि कैसे चाहो डांगर देवाल सन्मुख थिय मानुजने नियमित भावे दूटा बस्तु एट आनटर 1.2 सेकेंडर व्यवधान बजाय प्रथम चपर प्रतिध्वनि पंचम चपर मिली जाए जो वायु शब्दर बेग 340 मीटर प्रति सेकेंड है तेज मानुजन और देवाल मजर दूर कि हम ए मैन स्टैंडिंग इन फ्रंट अफ ए लार्ज वाल क्लैप्स टू अबजेक्ट एगेन्स्ट इच आदार एट एन इंटरवल अफ 1.2 सेकेंड रेगुलरलि The echo of the first clap coincides with the fifth clap. If the speed of sound is 340 meter per second, the distance between the man and the wall, hetu kiman hobo, hetu amar ulabo lage. Etu sa, etu amar jiman dekha goi ase, etu amar himan I no hoy, himan tan no hoy. Yate ki goise sa, yate jehetu tumar prothom tu hatcha pori aru tumar पाँच नम्बर जी हाथ सपरी सीट तुम एक है सीट कैसे एक नम्बर हाथ सपरी तो पाँच नम्बर हाथ सपुर मिली जाए तैयार तुम टाइम डिफारेस तो किबू तुम ऊल् आगते टाइम डिफारेस कि जीत तुम पाँच नम्बर तो एक नम्बर मिले तो यू कि 5-1 इंटु और इतने टाइम दिया टाइम दी आस 1.2 तो 1.2 करा तो यू 5-1 मानी कि 4 × 1.2 मानी यू तुम 4.8 4.8 की सेकेंड तुम लोग लिखे जा मैं स्किप कर दूम एस मेन टू वालर जी ये आसो तुम एक फाले धरा तुम मानु आसे तुम वाल आसे तो यार शब्द तो जो हाथ सपुर दु शब्द तो तुम एबार इतने तो एबार आते कि टाइम लग यू तो आम प्रथम जी 4.8 पालों तुम दोबार पासी तो एबार कारण कि हम एबार कारण तुम 4.8 डिवाइडेड बाय 2 हम जी हम तुम 2.4 सेकेंड हम इतना आम ऊल लगे डिस्टेंस इतना चाह आम जो डिस्टेंस ऊल जाए डिस्टेंसर फर्मुला कि आटो तुम स्पीड अफ साउंड इंटु कि हम टाइम हम इतना चाह स्पीड अफ साउंड आम दिया 340 और आम एक मात्र टाइम पाल कि 2.4 तो यू माल्टिप्लै करा यू माल्टिप्लै कर 816 816 मीटार तो 816 मीटार हम तो यारे एन्सार कौन तो हम 816 यू 3 नम्बर अपशन आस गए 3 नम्बर अपशन तो कारेक्ट अपशन है 35 नम्बर क्वेश्चन तो चुना कि कैसे चित्र देखुआ धरण एजन मानुहे एखन समतल दापुनार क्षेत्र एक्स मीटार दूरत एम स्थान दिया तारपत कि कैसे चुना जैसे मानुजने दापुन पड़ा 3 मीटार दूर में आतरी जाए मानुजन और प्रतिबिम्बर मजर दूर 12 मीटार हम एक्सर मान कि हम यू तुम यू तुम लोग हायर अर्डारलि थिंक लगे ना तुम यह नब ये चुना तुम प्रथम कि इते जी प्लेन आसे और इन मानु आ मानुजन मजर टोटल दूर ऊल्ब लगे ये चुना टोटल दूर कि हम चुना यह तुम एक्स मीटार और इारे तुम 3 कदम कि पिछफाले गई 3 कदम मानने 3 मीटार कि पिछफाले गई तो प्रथम अवस्था ये मानुजन और ये दापुन मजर जी दूर सीट कि तुम एक्स प्लास 3 है ना ये आस एक्स ये 3 यू इफाले पिछफाले आती है तुम यू दूर हम एक्स प्लास 3 और यूर भेलू दिया कि चुना यूर भेलू जो दिया थके तुम यू कि दूर आ जाए तुम यू चुना 12 मीटार जाए तो इते मानी यू कि एक्स प्लास 3 इजिकल टू कि 12 इतना चुना प्लेन मिरर तुम ये मानुजन जी दूर थको यू पिछफाले सीम दूर तर प्रतिबिम्ब गठन हम तो यह तुम एक्स प्लास 3 हम यह तुम कि हम एक्स प्लास 3 हम कारण तुम समतल दापुने तुम प्रतिबिम्ब और लक्ष्य बस्तु जो थकेम्ब और लक्ष्य बस्तुर दूरत सदा कि समान है
মানে তোমাৰ দাপোনখনৰ পৰা লক্ষ্যবস্তুটোৰ যিমান দূৰত্ব থাকিব এইটোৰ দূৰত্ব কিমান এক্স প্লাছ থ্ৰী তো তাৰ পিছফালে সমান দূৰত্বত ইয়াতে যিমান দূৰত্ব থাকিব ইমান দূৰত্বত তোমাৰ কি কৰিব প্ৰতিবিম্ব গঠন কৰিব তেতিয়াহ'লেহে তোমাৰ এই টোটেল দূৰত্বখিনি আমি পাই যাম এই টোটেল দূৰত্বখিনি আমাৰ ওলাব লাগে এই টোটেল দূৰত্ব ওলাবলৈ হ'লে চ' ইয়াতে এক্স প্লাছ থ্ৰী ইয়াতে আহিল এক্স প্লাছ থ্ৰী তো এক্স প্লাছ থ্ৰী আৰু এক্স প্লাছ থ্ৰী কেইটা আহিল দুটা আহিল তো সেইকাৰণে আমি ইয়াতে লিখিম এইটো টু ইনটু এক্স প্লাছ থ্ৰী ইজ ইকুৱেল টু কিমান হ'ব টুৱেল্ভ হ'ব এতিয়া এইটো তুমি সমাধান কৰা এইটো সমাধান কৰিলে কিমান আহিব টু এক্স ইজ ইকুৱেল টু এইটো টুৱেল্ভ আৰু টু থ্ৰী যা ছিক্স হয় তো মাইনাছ ছিক্স হ'ব এইটো প্লাছ আছে এইটো ইফালে আনিলে মাইনাছ ছিক্স হ'ব তো ইয়াৰে পৰা এক্স ইজ ইকুৱেল টু ছিক্স বাই কি হ'ব টু হ'ব তো এইটো আমি কিমান পাম থ্ৰী মিটাৰ পাম এইটোৰ এনচাৰ হ'ব থ্ৰী মিটাৰ তো থ্ৰী মিটাৰ কোনটো অপশ্যনত আছে এইটো তিনি নম্বৰ অপশ্যনত আছে গতিকে তিনি নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয় থাৰ্টি ছিক্স নম্বৰ কুৱেশ্যনটোত চোৱা কি কৈছে এইটো চিত্ৰত দেখুওৱা ধৰণে পইণ্ট টু মিটাৰ পৃষ্ঠত দুৰ্গ এখন ঘনক এখন মজিয়াত ৰখা হৈছে যদি ঘনকটোৰ ভৰ ফিফটি কেজি হয় তেন্তে ই মজিয়াখনত প্ৰয়োগ কৰা চাপৰ মান হ'ব আৰু যিৰ মান দিয়া আছে যিমান দিয়া আছে তোমাৰ টেন নিউটন পাৰ কেজি তো এইটো চোৱা একেবাৰে চিম্পল হয় এই প্ৰশ্নটো একেবাৰে চিম্পল হয় তোমালোকে ভালদৰে ষ্টাডি কৰিব লাগিব দেই মই বাৰে বাৰে কৈ আছোঁ তোমালোকে এইবোৰ ক্ৰেক কৰোঁতে আৰু যিহেতু তোমাৰ টাইম কম দিয়া থাকে গতিকে তুমি ভালদৰে পঢ়িব লাগিব এতিয়া চোৱা আমি সকলোৱে জানো যে প্ৰেছাৰ মানে চাপ ইজ ইকুৱেল টু কি হয় প্ৰতি একক ক্ষেত্ৰফলত প্ৰয়োগ কৰা বলৰ মানকে চাপ বুলি কয় তো ইয়াতে পি ইজ ইকুৱেল টু এফ বাই এ হয় এতিয়া এফ মানে আমি সকলোৱে জানো এফ মানে হৈছে এম জি আমি এটা পাইছোঁ এফ ইজ ইকুৱেল টু এম এ টু নিউটনৰ দ্বিতীয় সূত্ৰ তো ইয়াৰে পৰা আমি লিখিব পাৰোঁ এফ ইজ ইকুৱেল টু এম জি য'ত জি হৈছে মাধ্যাকৰ্ষণিক ত্বৰণ ডিভাইডেড বাই এ এতিয়া চোৱা এ মানে হৈছে ঘনকটোৰ এৰিয়া ঘনকটোৰ এৰিয়া কি হ'ব এতিয়া চোৱা পইণ্ট টু আছে ঘনকৰ ক্ষেত্ৰফল কি হয় ঘনকৰ ক্ষেত্ৰফল হয় তোমাৰ বাহু স্কুৱেৰ এতিয়া বাহুৰ মান দিয়া আছে পইণ্ট টু তো পইণ্ট টু স্কুৱেৰ কৰা পইণ্ট টু স্কুৱেৰ কৰিলে এইটো আহিব পইণ্ট জিৰ' ফ'ৰ আহিব আৰু এম জিৰ ভেলুটো বঢ়াই দিয়া এমৰ ভেলু দিয়া আছে চব ফিফটি দিয়া আছে আৰু জিৰ ভেলু দিয়া আছে টেন জিৰ ভেলু কিমান দিয়া আছে টেন দিয়া আছে এৰ ভেলুটো কিমান দিয়া আছে পইণ্ট জিৰ' ফ'ৰ এতিয়া ডিভাইড কৰি দিয়া ডিভাইড কৰি দিলে তোমাৰ কিমান আহিব এইটো এইটো চোৱা ফিফটি ইনটু টেন ডিভাইডেড বাই কি পালোঁ আমি পইণ্ট জিৰ' ফ'ৰ এইটো ওপৰত আহিব ফাইভ হাণ্ড্ৰেড আৰু তলত থাকিব পইণ্ট জিৰ' ফ'ৰ এইটো তুমি ডিভাইড কৰিলে কিমান আহিব এইটো ডিভাইড কৰিলে আহিব তোমাৰ ওৱান টু ফাইভ জিৰ' ওৱান টু ফাইভ জিৰ' ক'ত আছে কোনটো অপশ্যনত আছে ওৱান টু ফাইভ জিৰ' এইটো থ্ৰী নম্বৰ অপশ্যনত আছে গতিকে এইটো থ্ৰী নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয় ইয়াৰে পিছত চোৱা থাৰ্টি ছেভেন আৰু থাৰ্টি এইট নম্বৰ কুৱেশ্যন এইটো এটা কেছ বেছ ষ্টাডি হয় মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ এই যিবোৰ প্ৰশ্ন আহিছে এই প্ৰশ্নবোৰৰ লগত সংগতি ৰাখি মানে ছেম ধৰণৰ প্ৰশ্ন মই এইটৰ যিটো চেপ্টাৰ ৱাইজ এম চি কিউ আছে মই তাতো আপলোড কৰিছোঁ তোমালোকে গৈ চাব পাৰা এছামিজ মিডিয়ামত দিয়া আছে তোমালোকে গৈ চাই ল'বা মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াৰে এনেকুৱা ধৰণৰ প্ৰশ্ন তোমালোকৰ আপাৰ ক্লাছতো লাগিব মানে টেন ইলেভেনতো লাগিব গতিকে তোমালোকে এনেকুৱা ধৰণৰ প্ৰশ্ন কেতিয়াও ইগনোৰ নকৰিবা তোমালোকে ভালদৰে চাইবা এতিয়া চোৱা প্ৰশ্নটোত কি কৈছে ৰামে তিনিশ মিটাৰ পোন ৰাস্তাত এইটো ৰামে তিনিশ মিটাৰ পোন ৰাস্তা এটা দুই মিনিট ত্ৰিছ ছেকেণ্ডত এক্স মূৰৰ পৰা আনটো মূৰ ৱাইলৈ খোজকাঢ়ে আকৌ ঘূৰি আহি এক মিনিটত হাণ্ড্ৰেড মিটাৰ উভতি জেড বিন্দুলৈ যায় এইটো চোৱা এক্সৰ পৰা আৰম্ভ কৰিছে ৱাইত গৈছে আৰু এইখিনিৰ মাজৰ দূৰত্ব দি আছে তোমাৰ তিনিশ মিটাৰ হয়নে ইয়াৰে পৰা আকৌ ৱাইৰ পৰা ঘূৰি আকৌ তোমাৰ আহে জেডত এইটো তোমাৰ কিমান মিটাৰ আহে সেইটো আহে হাণ্ড্ৰেড মিটাৰ এতিয়া আমাৰ প্ৰশ্নকেইটা চাওঁ প্ৰশ্নকেইটাত কি কৈছে চোৱা ক্ৰমে এক্সৰ পৰা ৱাইলৈ খোজকাঢ়োঁতে ৰামৰ গড় দ্ৰুতি আৰু গড় বেগ কিমান হ'ব এতিয়া গড় দ্ৰুতি ওলাবলৈ দিছে আৰু গড় বেগ ওলাবলৈ দিছে তো ইয়াতে মই এইটো ওপৰত লিখি দিছোঁ ইয়াতে অলপমান ঠাই আছে তো ইয়াতে লিখি দিছোঁ চাওঁ প্ৰথমতে আমি কি ওলাওঁ গড় দ্ৰুতি ওলাওঁ এইটো চোৱা এভাৰেজ স্পীড এ এছ বুলি লিখিছোঁ এভাৰেজ স্পীড বা গড় দ্ৰুতি কি আছিল অতিক্ৰম কৰা মুঠ দূৰত্ব এইটো চোৱা এইটো কৈছে কেৱল কিন্তু এক্সৰ পৰা ৱাই এইটো চোৱা এক্সৰ পৰা ৱাই তো এক্সৰ পৰা ৱাই তোমাৰ এইখিনি আহিব এইখিনি টোটেল দূৰত্ব হৈছে তিনিশ মিটাৰ ইয়াতে তিনিশ মিটাৰ লিখা আৰু তোমাৰ টাইম লাগিব তো টাইম তোমাৰ কিমান আছিল টাইম হ'ব তোমাৰ ডেৰশ ছেকেণ্ড হ'ব হয়নে ইয়াতে চোৱা তোমাৰ টাইমটো কিমান আছে টাইম কিমান দিয়া আছে এইটো দুই মিনিট দুই মিনিটত এশ বিছ ছেকেণ্ড আৰু প্লাছ থাৰ্টি ছেকেণ্ড তো কিমান হ'ল ওৱান ফিফটি ছেকেণ্ড হ'ল তো ওৱান ফিফটি ছেকেণ্ড তোমাৰ টোটেল টাইম হ'ব
तो इते तुम एवरेज स्पीड तुम कि ये तुम 300 डिवाइडेड बाय 150 सेकेंड तो ये 2 मीटर पर सेकेंड तार पद ऊल्से तुम एवरेज वेलोसिटी ऊल्से चुना आम सकते जानो जे जी तुम एवरेज वेलोसिटी तो एक हम तुम एवरेज वेलोसिटी ये लिखी एवरेज वेलोसिटी तुम टोटल डिस्टेंस टोटल डिस्टेंस 300 मीटर और टाइम से 150 सेकेंड तुम 2 मीटर पर सेकेंड तो दूटा 2 मीटर पर सेकेंड और 2 मीटर पर सेकेंड तो तीन नम्बर ऑप्शन तो हम ये करेक्ट हम बुझी पालाने तार पास 38 नम्बर क्वेश्चन तो चुना की कैसे क्रमे एक्सर पर जेड लो खोज काढ़ोते रामर गड़ द्रुति और गड़वेग कि हम ये कि तुम एक्सर पर जेड लो गए ये चुना जी एक्सर पर जेड लो आटो चुना एक्सर पर वाई से तुम कि 300 मीटर और तुम वाइर पर जेडत आहिसे 100 मीटर तो टोटल कि हम टोटल हम 400 मीटर टोटल डिस्टेंस हम 400 मीटर तो 38 नम्बर तो करोते ये चुना नम्बर गड़ द्रुति मैं एवरेज स्पीड तुम कि टोटल डिस्टेंस आज तुम 400 और टोटल टाइम ये टाइम कि चुना टाइम तुम एट तुम 150 सेकेंड आको तुम इफाले घूरी आते एक मिनिट टाइम लैसे तो एक मिनिट मानी कि एक मिनिट मानने तुम 30 सेकेंड है मैं यू हम तुम 210 सेकेंड हम तो 210 सेकेंड तो यू तुम डिवाइड कर ले कि डिवाइड कर 1.9 मीटर पर सेकेंड 1.9 मीटर पर सेकेंड तो यू आम पालू 1.9 मीटर सेकेंड तुम लोग लिखी ला मोर लगे लिखी जाबा एतिया आमार उलाव लागे एवरेज वेलोसिटी एवरेज वेलोसिटी उलाबले हले तुम्हार सा एवरेज वेलोसिटी जदि उलाबले जा तेते हले तुम्हार हॉर्न लागिबो एतो सा 300 मीटर टोटल आसिल एते घुरी आको 100 मीटर आहिसे माने टोटल डिस्टेंस किमान हल टोटल डिस्टेंस हल 200 तार माने तुम्हार हॉर्न हल 200 मीटर तो इयाते आहिबो 200 मीटर समय तो सेमे थाकिबो 210 सेकेंड थाकिबो तो एतो तुमि डिवाइड करिले आहिबो 0.9 आहिबो तो एट पालू आम 1.9 और एट पालू 0.9 मीटर पर सेकेंड तो यू 4 नम्बर अप्शन तो तुम कि हम करेक्ट अप्शन हम यार पिछद यू तुम केस बेस 39 और जी 40 नम्बर क्वेश्चन आज तो केस बेस स्टाडी क्वेश्चन है ये कि कैसे चुना एपात मीटर स्केल 15 सेन्टिमिटार दैर्घ्यर एन दापोणर सम्मुख चित्र दिशाधरणे उलम्बे रखा छात्रजने 40 सेन्टिमिटार चिन्हित थका फुटेरे जुमि चाहसे तेतिया हले एतो प्रश्न दिसे कि चुआ एतो फुटारे देखा पा मीटर स्केलर विस्तार किमान हबो रेंज किमान आहिबो आमार हेतु लागे एते चुआ प्रथमते तुमि चुआ एतो तुमार साइजे तुमार किमान एतो जे फुटाटुर जे साइजे हे फुटाटुर जेतु स्केलर दैर्घ्य हेतु दिया आसे किमान हेतु दिया आसे 40 सेन्टिमिटार एतो 40 सेन्टिमिटार दिया आसे आरो मीटर स्केलर दैर्घ्य दिए आस 15 सेन्टिमिटार तो इयारे तेतिया हले एजने तुम्हार इफाले किमान खिनि देखा पाबो तो हेतु देखा पाबो तुम्हार 40 - 15 तो 40 - 15 हले एतु किमान आहिबो एतु आहिबो तुम्हार 25 सेन्टिमिटार तो इते 25 सेन्टिमिटार तुम्हार कोत आसे सो 25 सेन्टिमिटार आसे नेकि अप्शन 25 सेन्टिमिटार नाये तो इते तुम एक 4 नम्बर अप्शन तो करेक्ट हम एक नान अफ दिस एक 4 नम्बर अप्शन तो करेक्ट हम इतने चुना तुम 40 नम्बर क्वेश्चन कि कैसे जो स्केलर बिंदा 80 सेन्टिमिटार चिन्हित थके दापुने चाहपरा मीटर स्केलर विस्तार हम इतने चुना जो 80 मीटार आए यू 80 मीटार आरो तुम स्केल दैर्घ्य आज तुम 15 सेन्टिमिटार तो यू 80 - 15 - 65 सेन्टिमिटार देखा पा टोटल एक्जेक्टलि 65 सेन्टिमिटार हे देखा पा 65 सेन्टिमिटार क्या अप्शनते ना गति के 4 नम्बर अप्शन तो कि हम करेक्ट अप्शन हम बुझी पालाने यार पिछद 41 नम्बर क्वेश्चन तो चुना 41 नम्बर क्वेश्चन कि कैसे ये चुना चित्र दिख अनुसरी बस्तुटर ऊपर क्रिया कर बलर सन्तुलित तरण मान निर्णय कर तरण मान ऊल्से प्रथम तुम ये बस्तुटर ऊपर क्रिया कर बलर मान ऊल् ला तो बलर मान कि हम चुना ये करोम 20 निूटन और इफाले टानी से 20 निूटन तो टोटल हल तुम 30 निूटन सरी
এইটো টুৱেণ্টি আৰু এইটো টেন, তো ইফালে দুটা একেফালে ক্রিয়া কৰিছে, গতিকে এইটো ক্রিয়াশীল বল হ'ব। তো ক্রিয়াশীল বল টুৱেণ্টি আৰু টেন কিমান হ'ব? থাৰ্টি হ'ব। এইটো কিন্তু অপজিট ফালে ক্রিয়া কৰিছে, তো অপজিট ফালে ক্রিয়া কৰিলে এইখিনি আমি মাইনাছ কৰিব লাগিব, তো মাইনাছ ফাইভ ইজ ইকুৱেল টু কিমান হ'ল? টুৱেণ্টি ফাইভ নিউটন হ'ল। এতিয়া আমি ওলাব লাগে ত্বৰণ। চ' ত্বৰণ ওলাবলৈ হ'লে আমি এপ্লাই কৰিম এফ ইজ ইকুৱেল টু কি হয়, ইয়াৰে পৰা এফৰ মান আমি পাইছোঁ টুৱেণ্টি ফাইভ ইজ ইকুৱেল টু এম, মানে বস্তুটোৰ ভৰ, বস্তুটোৰ ভৰ দিয়া আছে টুৱেণ্টি ইনটু এ, আমাৰ এই ত্বৰণৰ মানটো আমি ওলাব লাগে। তো এ ইজ ইকুৱেল টু কি হ'ব? টুৱেণ্টি ফাইভ ডিভাইডেড বাই টুৱেণ্টি। এতিয়া টুৱেণ্টি ফাইভ ডিভাইডেড বাই টুৱেণ্টি এইটোক যদি তুমি ডিভাইড কৰা কিমান আহিব? এইটো আহিব ওৱান পইণ্ট ফাইভ মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ। এইটো ওৱান পইণ্ট ফাইভ মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ কোনটো অপশ্যনত আছে? ওৱান পইণ্ট ফাইভ মিটাৰ পাৰ ছেকেণ্ড স্কুৱেৰ কোনটো অপশ্যনত আছে? এইটো আছে তোমাৰ, এইটো চাৰি নম্বৰ অপশ্যনত আছে, গতিকে এইটো চাৰি নম্বৰ অপশ্যনটো তোমাৰ কি হ'ব? কাৰেক্ট অপশ্যন হ'ব। বুজি পালানে? ইয়াৰে পিছত তোমাৰ ফৰ্টি টু নম্বৰ কুৱেশ্যনটো চোৱা। এইবোৰ কুৱেশ্যন কিন্তু তোমালোকৰ টেনতো লাগিব। তোমালোকে যদি প্ৰিপাৰেশ্যন কৰি আছা, তোমালোকে ভালদৰে প্ৰিপাৰেশ্যন কৰা, তোমালোকে ক্ৰেক কৰিব পাৰিবা। তোমালোকৰ এইটো এডমিশ্যন ফিজ এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট ফ্ৰী হ'ব যদি তুমি এই এক্সামটো পাছ কৰিব পাৰা তোমালোকৰ ডিচেম্বৰৰ, আৰু ডিচেম্বৰৰ যিটো টুৱেণ্টি নাইনত যিটো এক্সাম আছে সেই এক্সামটো পাছ কৰিলে তোমালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট ফ্ৰী হ'ব। কেৱল তুমি হোষ্টেল একমডেশ্যনখিনিহে দিব লাগে, হোষ্টেল একমডেশ্যন। তো তোমাৰ মানে হোষ্টেলৰ খৰচখিনি দিবই লাগিব, সেইখিনি তোমাৰ পাৰ্চনেল খৰচ হয়, সেইখিনি দিবই লাগিব। তো তোমালোকে ভালদৰে প্ৰিপাৰেশ্যন কৰা, তোমালোকে পালে আমাৰো ভাল হ'ব। আৰু তোমালোকে ইয়াৰে চলিউশ্যনৰ পি ডি এফ ফাইল পাবলৈ হ'লে তোমালোকে এতিয়াই জইন হোৱা। ইয়াৰ পিছত তোমাৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী আৰু টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ গোটেইকেইটা কুৱেশ্যন পেপাৰ মই সমাধান কৰি দিম, তোমালোকে চিন্তা কৰিব নালাগে, তোমালোকে পাই যাবা। আৰু তোমালোকে এইবোৰৰ কাৰণে তোমাৰ বুকৰ বিষয়ে মই আলোচনা কৰিছোঁ অলৰেডি, যিটো মই চিলেবাছ আপলোড কৰিছোঁ, চিলেবাছত তোমাৰ বুকৰ বিষয়ে আলোচনা কৰিছোঁ। তুমি কোনবোৰ বুক ষ্টাডি কৰিবা, সেই বুকবোৰ তুমি ষ্টাডি কৰিলে মই হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি দিব পাৰোঁ তোমালোকে এইটো ক্ৰেক কৰিব পাৰিবা। কিন্তু তোমালোকে সেই বুককেইটা ভালদৰে ফ'ল' কৰিব লাগিব। আৰু তোমালোকৰ যদি এইটো নহয় তেতিয়াহ'লে মোৰ ক্লাছ এইটৰ যিবোৰ এম চি কিউ দিয়া আছে, ক্লাছ এইটৰ প্লে'লিষ্ট বনোৱা আছে, সেই এম চি কিউকেইটা চাব পাৰা, তোমালোকৰ বহুত উপকৃত হ'ব। তোমালোকে ক্লাছ নাইন আৰু টেন দুয়োটাৰে এম চি কিউ চাবা, মোৰ প্লে'লিষ্ট বনোৱা আছে, তোমালোকে তাৰে পৰা এম চি কিউবোৰ চাই ল'বা, তোমালোকৰ বহুত সহায়ক হ'ব। ইয়াৰ পিছত চোৱা ফৰ্টি টু নম্বৰ কুৱেশ্যনত কি কৈছে, এটা পোহৰ ৰশ্মি এখন সমতল দাপোণত আপতিত হয় যিটো প্ৰতিফলিত হোৱাৰ পিছত চিত্ৰত দেখুওৱা ধৰণে আন এখন সমতল দাপোণত আপতিত হয়। দাপোণখন দুইখনৰ মাজত কোনটো ছিক্সটি ডিগ্ৰী হ'লে চিত্ৰত এইটো থিতা কোনটো কি হ'ব নিৰ্ণয় কৰা। চোৱা আমাৰ ইয়াতে চিত্ৰ দিয়া আছে, এই চিত্ৰটোৰ পৰা আমি থিতাৰ মান নিৰ্ণয় কৰিব লাগে, এইটো থিতাৰ মান আমি ইয়াৰে পৰা নিৰ্ণয় কৰিব লাগিব। এতিয়া চোৱা এইটো আমাৰ দুটা দাপোণ দি আছে আৰু এই দাপোণখন তোমাৰ কি কৰা আছে, ছিক্সটি ডিগ্ৰী কোণ হাল কোণত এইটো এনেকৈ হেলনীয়াকৈ ৰখা হৈছে। আৰু ইয়াতে যিটো তোমাৰ ইঞ্চিডেণ্ট ৰেছ বা আপতিত ৰশ্মি আছে সেইটো ইয়াতে লাগি খুন্দা খাই ঘূৰি এনেকৈ আহিছে, আকৌ এনেকৈ গৈছে। তো ইয়াতে এটা কি হৈছে, তোমাৰ থিতা এংগুল সৃষ্টি হৈছে। থিতাৰ মান কিমান হ'ব? এইটো একেবাৰে চিম্পল হয়, তোমাৰ এই কোণ আৰু এই কোণ সদায় কি হ'ব, সমান হ'ব। এইটো মনত ৰাখিবা, যিমান ডিগ্ৰী কোণ কৰি এনেকৈ হেলনীয়াকৈ ৰখা হয় এইটো কোণ, আৰু এনেকৈ পোহৰ আহি তোমাৰ যিটো বিন্দুত কটাকুটি কৰিব তাৰ বিপৰীত ফালে, বা যদি এইটো কোণো থিতা হ'লে হয় তথাপি কিন্তু ইয়াৰে মান তোমাৰ কিমান হ'লে হয়, ছিক্সটি ডিগ্ৰীয়ে হ'লে হয়। যিহেতু তোমাৰ বাহিৰত থিতা আছে, তো বাহিৰৰ মানটো ছিক্সটি ডিগ্ৰী হ'ব, তো বাহিৰতো ছিক্সটি ডিগ্ৰী হ'লে ভিতৰতো ছিক্সটি ডিগ্ৰী হ'ব, কাৰণ তোমাৰ এইটো বিপ্ৰতি শীৰ্ষক কোণ হৈ আছে আৰু বিপ্ৰতি শীৰ্ষক কোণবোৰ সদায় সমান। এইটো থিতা আছে তো ইফালেও থিতা হ'ব, কাৰণ এইটো তোমাৰ বিপ্ৰতি শীৰ্ষক কোণবোৰ সদায় সমান হয়। তো এইটোৰ ভেলু আহিব ছিক্সটি ডিগ্ৰী। কোনটো অপশ্যনত আছে? এইটো এক নম্বৰ অপশ্যনত আছে, তো এক নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয়। ফৰ্টি থ্ৰী নম্বৰ কুৱেশ্যনটো চোৱা, ফৰ্টি থ্ৰী নম্বৰ কুৱেশ্যনত কি কৈছে, এটা ধ্ৰুৱক বলৰ অধীনত কোনো এটা বস্তু স্থিৰ অৱস্থাৰ পৰা টুৱেণ্টি ছেকেণ্ডত গতি আৰম্ভ কৰিছে যদি প্ৰথম টেন ছেকেণ্ডত এছ ওৱান দূৰত্ব অতিক্ৰম কৰে আৰু পৰৱৰ্তী টেন ছেকেণ্ডত এছ টু দূৰত্ব অতিক্ৰম কৰে, তেন্তে কি হ'ব? এইটো একেবাৰে চিম্পল হয়, তোমালোকে যিমান টাফ যেন পাইছা সিমান টাফ নহয়। ইয়াতে চোৱা, প্ৰথমতে আমি সকলোৱে জানো যে যিটো দ্ৰুতি হয়, দ্ৰুতি কি হয়, দূৰত্ব বাই সময় হয়, এইটো দূৰত্ব ডিভাইডেড বাই কি হয়, টাইম হয়। তো ইয়াতে দুটা ক্ষেত্ৰ আছে, প্ৰথম ক্ষেত্ৰত তোমাৰ দহ ছেকেণ্ডত এছ ওৱান দূৰত্ব গৈছে আৰু দহ ছেকেণ্ডত তোমাৰ এছ টু দূৰত্ব গৈছে।
ইয়াতে চোৱা তোমাৰ টাইম দুয়োটা কি আছে সেম আছে আৰু তোমাৰ স্থিৰ অৱস্থাৰ পৰা বিশ ছেকেণ্ডত ইহঁতে কি কৰিছে গতি কৰিছে গতিকে ইহঁতৰ ওপৰত চোৱা প্ৰয়োগ কৰা বলৰ মানো কি আছে একে আছে তো প্ৰয়োগ কৰা বলৰ মান যদি একে হয় আৰু তোমাৰ যদি দহ ছেকেণ্ডত এছ ওৱান দূৰত্ব যায় আৰু তোমাৰ দহ ছেকেণ্ডত এছ টু দূৰত্ব যায় তাৰ মানে টোটেল টুৱেণ্টি ছেকেণ্ড হ'ল তেতিয়াহ'লে তোমাৰ কি হ'ব অতিক্ৰম কৰা দূৰত্ব সমান হ'ব কাৰণ ইয়াতে ধ্ৰুৱক বলটো ধ্ৰুৱক আছে বলৰ মান চেঞ্জ নহয় তাৰপিছত সময়ৰ মানো একে আছে গতিকে অতিক্ৰম কৰা দূৰত্বৰ মানো কি হ'ব একে হ'ব অৰ্থাৎ এছ ওৱান ইজিকুৱেল টু কি হ'ব এছ টু হ'ব তো ইয়াৰে এক নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয় ফৰ্টি ফ'ৰ নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱা দুই কেজি ভৰৰ বস্তু এটাই ঘৰখন বিহীন এখন অনুভূমিক টেবুলত ফ'ৰ মিটাৰ পাৰ ছেকেণ্ড স্থিৰ বেগত পিছলি গৈ আছে বস্তুটো একে বেগত গতি কৰি থাকিবলৈ প্ৰয়োজনীয় বলটো কিমান হ'ব ইয়াতে এটা কথা লক্ষ্য কৰা এতিয়া আমাৰ কি কৈছে চোৱা স্থিৰ বেগ বুলি কৈছে মানে ভেলচিটিটো স্থিৰ আছে তো ভেলচিটি যদি স্থিৰ থাকে তেতিয়াহ'লে তাৰ ওপৰত প্ৰয়োগ কৰা বলো কি হ'ব সমান থাকিব মানে প্ৰয়োগ কৰা বলটো সমান মানে এইটো কি হ'ব ধ্ৰুৱক হ'ব দুটা ক্ষেত্ৰতে বলৰ মান কি হ'ব ধ্ৰুৱক বল হ'ব আৰু দুই কেজি বস্তু এটা তোমাৰ এনেকৈ গৈ আছে সেইটোৰ ওপৰত যদি আমি এইটোতো এনেকৈ গৈয়ে আছে ধ্ৰুৱক কনষ্টেণ্ট বলত তোমাৰ গৈ আছে গতিকে ইয়াৰ ওপৰত কোনো ধৰণৰ আমি কাৰ্য কৰিব নালাগে ই এনেকৈ কি কৰিব স্থিৰভাৱে গৈ থাকিব অৰ্থাৎ ইয়াৰে তোমাৰ কি হ'ব জিৰ' নিউটন ফ'ৰ্চ আমি তাতে এপ্লাই কৰিব লাগিব বুজি পাইছানে এনচাৰ আহিব এইটো দুই নম্বৰটো কাৰেক্ট এনচাৰ আহিব একেবাৰে ইজি কুৱেশ্যন হয় ফৰ্টি ফাইভ নম্বৰ কুৱেশ্যনত কি কৈছে চোৱা দহ মিটাৰ ব্যাসাৰ্ধৰ বৃত্তাকাৰ পথ এটাত এ বিন্দুত পি কিউ আৰ কণা এটা অৱস্থিত চিত্ৰত দেখুওৱা ধৰণে যদি তিনিওটা কণাই বিভিন্ন পথত গতি কৰি বি বিন্দু পায়গৈ তেন্তে পি আৰু কিউ কণিকাই অতিক্ৰম কৰা দূৰত্বৰ অনুপাত ওলাবলৈ দিছে এইটো পি আৰু এইটো কিউ এইটো কিমান দূৰত্ব অতিক্ৰম কৰিলে সেইটোৰ আমাৰ কি ওলাবলৈ দিছে অনুপাত ওলাবলৈ দিছে চোৱা ইয়াতে এইটো তোমাৰ বৃত্তকাৰ হয় বৃত্তাকাৰ পথ হয় তো এইখিনি বৃত্ত এইখিনি হৈছে ব্যাসাৰ্ধ এইখিনিও ব্যাসাৰ্ধ তো তোমাৰ কিউৱে ইয়াৰে পৰা ইয়াতে আহিব ইয়াৰ পৰা বিত যাব তো ইয়াৰ পৰা বিত আহিলে কিমান দূৰ আহিলে এইটো আহিলে আৰ এইটো আহিলে আৰ তো কিউৱে অতিক্ৰম কৰা দূৰত্ব তোমাৰ কিমান হ'ব টু আৰ হ'ব এইটো আৰ এইটো আৰ তো টোটেল দূৰত্ব হ'ব টু আৰ মানে কিউৱে অতিক্ৰম কৰা দূৰত্ব হ'ব টু আৰ বুজি পালানে তোমালোকে মোৰ লগে লগে লিখি যাবা এতিয়া আমাৰ লাগে তোমাৰ পিয়ে কিমান দূৰত্ব অতিক্ৰম কৰিব এতিয়া চোৱা পিয়ে যদি এই বিন্দুটোৰ পৰা দূৰত্ব অতিক্ৰম কৰে এইখিনি লৈ এইখিনি হৈছে কি এইখিনি হৈছে অৰ্ধবৃত্ত অৰ্ধবৃত্তৰ যিটো তোমাৰ ই সেইটো কিমান হয় টু পাই আৰ হয় হয়নে নাই আৰু চোৱা এইখিনিও আছে এইখিনি মানে কি এইখিনি টু পাই আৰু আধা হয় টু পাই আৰু আধা মানে কি এইটো তোমাৰ কি আহিব প্লাছ এইটো পাই আৰ বাই কি আহিব টু আহিব আৰু ইয়াতেও কি আহিব টু আহিব এতিয়া তোমাৰ টুটো কেঞ্চেল যাব ইয়াতেও টুটো কেঞ্চেল যাব এতিয়া তোমাৰ কিমান আহিব চৰি ইয়াতে প্লাছ আছে না কেঞ্চেল নাযায় এইটো প্লাছ থাকিলে কেঞ্চেল নাযায় এই টোটেলখিনি এইখিনি দূৰত্ব তোমাৰ আহিব টু পাই আৰ ডিভাইডেড বাই টু প্লাছ এইখিনি আহিব পাই আৰ বাই টু পাই আৰ বাই টু ইয়াৰ পৰা তুমি দুইটো কমন লোৱা দুই কমন ল'লে কিমান আহিব থ্ৰী পাই আৰ আহিব থ্ৰী পাই আৰ এতিয়া ৰেচিঅ' ওলাবলৈ দিছে ৰেচিঅ' ওলাবলৈ দিছে পি বাই কিউৰ পি আৰু কিউৰ ৰেচিঅ' আমি এতিয়া ভেলুকেইটা বহাই দিয়া এতিয়া তোমাৰ পিৰ ভেলু আমি কিমান পালোঁ থ্ৰী পাই আৰ ডিভাইডেড বাই টু আৰু কিউৰ ভেলু আমি কিমান পাইছিলোঁ কিউৰ ভেলু আমি পাইছিলোঁ টু আৰ তো এতিয়া কেঞ্চেল হৈ যাব আৰ আৰ কেঞ্চেল হৈ যাব এইটো তলত আহিলে মাল্টিপ্লাই হ'ব তো তলত ফ'ৰ থাকিব আৰু ওপৰত আহিব থ্ৰী পাই ওপৰত আহিব থ্ৰী পাই তো কোনটো অপশ্যনত আছে এইটো থ্ৰী নম্বৰ অপশ্যনত আছে গতিকে থ্ৰী নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয় ফৰ্টি ছিক্স নম্বৰ কুৱেশ্যন চোৱা সাধাৰণতে ধাতুৰ অক্সাইডসমূহ ক্ষাৰকীয় আৰু ধাতৱী অক্সাইডসমূহ আম্লিক তলৰ কোনটো পানী আৰু অক্সাইডৰ দ্ৰৱে নীলা লিটমাছ ৰঙা কৰিব এতিয়া চোৱা নীলা লিটমাছ ৰঙা কৰে নীলা লিটমাছ ৰঙা কৰে কোনে নীলা লিটমাছ ৰঙা কৰে এচিডে নীলাটো ৰঙা কোনে কৰে এইটো এচিডে কৰে এতিয়া তুমি ইয়াৰে পৰা বাছি উলিয়াব লাগে যে কোনটো এচিড হয় তো আমি সকলোৱে জানো যে ধাতৱীয় অক্সাইডবোৰ আম্লিক হয় আৰু বাকীকেইটাতো তোমাৰ ধাতু আছে ধাতৱীয় অক্সাইডবোৰ ক্ষাৰকীয় আৰু ধাতৱীয় অক্সাইডবোৰ আম্লিক হয় এইটো তোমালোকে পঢ়িছা তোমালোকৰ কিতাপতো আছে গতিকে এইটো ছালফাৰ ডাই অক্সাইড এটা কি হয় ধাতৱীয় অক্সাইড হয় আৰু ধাতৱীয় অক্সাইডবোৰ সদায় এচিডিক হয় তো ইয়াৰে এ নম্বৰ অপশ্যনটো কাৰেক্ট হ'ব একেবাৰে ইজি কুৱেশ্যন হয় ফৰ্টি ছেভেন নম্বৰ কুৱেশ্যন চোৱা মেগনেচিয়ামৰ ফিটা বায়ুত দাহিত কৰিলে কি কি উৎপন্ন হয়
সো মেগনেশিয়ামৰ ভিতৰত এটা বায়ুত পুৰিলে আমি কি কি পাম? মেগনেশিয়াম অক্সাইড পাম, তাৰপিছত হিট পাম, আৰু কি পাম? লাইট পাম। এই তিনিটা বস্তু পাম আমি, মানে তোমাৰ মেগনেশিয়াম অক্সাইড পাম, তাপ আৰু পোহৰ পাম। মেগনেশিয়াম অক্সাইড, তাপ আৰু পোহৰ, এইটো তিনি নম্বৰ অপশ্যনত আছে, এইটো চোৱা। তো তিনি নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয়। এইটো কেমেষ্ট্ৰিৰ কুৱেশ্যনকেইটা বহুতে ইজি কুৱেশ্যন দিছে, ফিজিক্সৰ কুৱেশ্যনকেইটা এনেও অলপ টানেই হয়। তো ইয়াতে চোৱা, তাৰপিছত কি কৈছে, তলত দিয়াবোৰৰ শুদ্ধ উক্তিটো বাছি উলিওৱা, এটা ভাল ইন্ধনৰ বৈশিষ্ট্য কি? চব ইয়াতে যিকেইটা দিছে চোৱা, ই সহজে উপলব্ধ, এইটো ভাল ইন্ধনৰ বৈশিষ্ট্য হয়। তাৰপিছত কি কৰে তোমাৰ, ই অতিমাত্ৰা তাপ উৎপন্ন কৰে, এইটো ভাল ইন্ধনৰ বৈশিষ্ট্য হয়। ই অবাঞ্চিত পদাৰ্থ এৰি দিয়ে, এইটো ভাল ইন্ধনৰ বৈশিষ্ট্য নহয়। আৰু ই বায়ুত সহজে নিয়মিতভাৱে দহন হয়, এইটো তোমাৰ হয়। কিন্তু ইয়াতে চোৱা, এই তিনিওটা অপশ্যনৰ পৰা তোমাৰ কোনটো অপশ্যন বেছি ছেটিছফেক্টৰী হয়, সেইটোহে তোমাৰ শুদ্ধ উত্তৰ হ'ব। চোৱা, ইন্ধন এটা আমি ব্যৱহাৰ কৰোঁ, ইন্ধন ব্যৱহাৰ কৰোঁ কিহৰ কাৰণে? তাপৰ কাৰণে। তাপৰ যিয়ে তোমাৰ বেছি তাপ উৎপন্ন কৰিব, সিয়ে ভাল ইন্ধন হ'ব। তো ইয়াৰে তোমাৰ দুই নম্বৰ অপশ্যনটো তোমাৰ কি হ'ব? কাৰেক্ট অপশ্যন হ'ব। যিকেইটা অপশ্যন আছে তাৰ ভিতৰত দুই নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয়, বুজি পাইছানে? 49 নম্বৰ কুৱেশ্যনটোত চোৱা কি কৈছে, তলৰ কোনটো বিকল্পৰ আটাইকেইটা কৃত্ৰিম পদাৰ্থ হয়? কৃত্ৰিম মানে যিটো আমি পৰিৱেশৰ পৰা নাপাওঁ, সেইটোহে তোমাৰ কি হ'ব? কৃত্ৰিম হ'ব। তো কৃত্ৰিম হ'লে ইয়াতে তোমাৰ PVC, পলিথিন আৰু বেকেলাইট, এই গোটেইকেইটা তোমাৰ কি হয়? কৃত্ৰিম হয়, এইটো প্ৰাকৃতিক নহয়। গতিকে এইটো 3 নম্বৰ অপশ্যনটো তোমাৰ কি হ'ব? কাৰেক্ট অপশ্যন হ'ব। ইয়াত 50 নম্বৰ কুৱেশ্যনত চোৱা, এইটো মিলাব লাগিব, এইটো টেফলন কি চোৱা? টেফলন এবিধ বিশেষ ধৰণৰ পদাৰ্থ যিয়ে তোমাৰ কি কৰে, গলনাংক বেছি হয় আৰু ঘৰখন বল অতি কম হয়, যি য'ত তোমাৰ খাদ্যবস্তু লাগি নধৰে। তো এইটো আহিব তোমাৰ 3 নম্বৰৰ লগত, টেৰিউল। টেৰিউলটো কি হয়? তোমাৰ কাৰ্পেট বনোৱাত ব্যৱহাৰ কৰা হয়, এইটো তোমাৰ আহিব 1 নম্বৰৰ লগত। আৰু PVC, PVCটো আমাৰ কি কৰা হয়, এইটো তাৰ আৱৰণ হিচাপে ব্যৱহাৰ কৰা হয়, এইটো আহিব 2 নম্বৰৰ লগত। আৰু PET, এইটো তোমাৰ শীতল পানীৰ বটল বনাবলৈ ব্যৱহাৰ কৰা হয়। তো ইয়াতে চোৱা, 1 নম্বৰটো 3ৰ লগত, 2 নম্বৰটো আহিব 1ৰ লগত, 3 নম্বৰটো আহিব 2ৰ লগত, আৰু 2 নম্বৰটো আহিব 4ৰ লগত, এইটো 2 নম্বৰ অপশ্যনত আছে। গতিকে ইয়াৰে 2 নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয়। 51 নম্বৰ কুৱেশ্যন চোৱা কি কৈছে, উক্তিকেইটা অধ্যয়ন কৰা আৰু শুদ্ধ উক্তিটো বাছি উলিওৱা। ইয়াতে উক্তি ওৱানত কি দিছে, বৈদ্যুতিক ছুইচ আৰু প্লাগ বনাবলৈ বেকেলাইট ব্যৱহাৰ কৰা হয়, এইটো কাৰেক্ট হয়। আৰু ই এবিধ থাৰ্মচেটিং পলিমাৰ আৰু এবিধ অপৰিবাহী, এইটো কাৰেক্ট হয়। যিটো তোমাৰ বেকেলাইট আছে, বেকেলাইট এটা থাৰ্মচেটিং প্লাষ্টিক হয়, আৰু ই তোমাৰ কি কৰিব নোৱাৰে, বিদ্যুৎ পৰিবহণ কৰিব নোৱাৰে, লগতে তাপো পৰিবহণ কৰিব নোৱাৰে। গতিকে তোমাৰ কি হ'ব, উক্তি ওৱান আৰু উক্তি টু দুয়োটা শুদ্ধ হয়, আৰু উক্তি টুটো 1 নম্বৰটো শুদ্ধ ব্যাখ্যাও হয়। গতিকে এইটোৰ 1 নম্বৰ অপশ্যনটো কি হ'ব? কাৰেক্ট অপশ্যন হ'ব। ইয়াৰে পিছত 52 নম্বৰ কুৱেশ্যনটো চোৱা, 52 নম্বৰ কুৱেশ্যন কি হৈছে, ছডিয়াম আৰু অক্সিজেনে বিক্ৰিয়া কৰিলে ছডিয়াম অক্সাইড উৎপন্ন হয়, এইটো আহিব 4 নম্বৰৰ লগত। ছডিয়াম আৰু পানীৰ, ছডিয়ামে পানীৰ লগত বিক্ৰিয়া কৰিলে ছডিয়াম হাইড্ৰক্সাইড উৎপন্ন হয়, এইটো আহিব 1 নম্বৰৰ লগত। ছডিয়াম আৰু সালফিউৰিক এচিড, এইটো চোৱা, ছডিয়াম আৰু সালফিউৰিক এচিডে বিক্ৰিয়া কৰিলে ছডিয়াম সালফেট আৰু হাইড্ৰজেন গেছ উৎপন্ন হ'ব, এইটো আহিব 2 নম্বৰৰ লগত। ছডিয়াম আৰু হাইড্ৰক্লৰিক এচিডে বিক্ৰিয়া কৰিলে ছডিয়াম ক্লৰাইড আৰু হাইড্ৰজেন গেছ উৎপন্ন হ'ব, এইটো আহিব 3 নম্বৰৰ লগত। তো ইয়াতে আমি কোনটো অপশ্যন আমাৰ কাৰেক্ট হ'ব, এইটো তোমাৰ চোৱা, এইটো 4 নম্বৰৰ লগত মিলি আছে। 1 নম্বৰটো আহিব 4ৰ লগত, 2 নম্বৰটো আহিব, 2 নম্বৰটো আহিব তোমাৰ, এইটো 2 নম্বৰটো আহিব তোমাৰ 2ৰ লগত, হয়নে? এইটো 2 নম্বৰত ছডিয়াম আৰু পানীৰ লগত বিক্ৰিয়া কৰিলে ছডিয়াম হাইড্ৰক্সাইড, 2 নম্বৰটো আহিব 1 নম্বৰৰ লগত। 2 নম্বৰটো 1 নম্বৰ ক'ৰবাত আছে নেকি, এইটো 2 নম্বৰটো আহিব 1 নম্বৰৰ লগত, 3 নম্বৰটো আহিব তোমাৰ 2 নম্বৰৰ লগত, আৰু 2 নম্বৰটো আহিব তোমাৰ 3 নম্বৰৰ লগত, এইটো 4 নম্বৰ অপশ্যনত আছে। গতিকে এইটো 4 নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয়। ইয়াতে চোৱা, 53 নম্বৰ কুৱেশ্যন চোৱা, এনেকুৱা ধৰণৰ কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হয়, তোমালোকৰ আপাৰ ক্লাছতো লাগিব, এইবোৰ কুৱেশ্যন বহুতেই দৰকাৰী হয়। তলত দিয়া চিত্ৰত পৰীক্ষাকেটি কৰি দেখুওৱা হৈছে, তো কোনটোৰ ক্ষেত্ৰত, এতিয়া চোৱা, কোনটোৰ ক্ষেত্ৰত বিক্ৰিয়া সংঘটিত নহয়? ইয়াতে বিক্ৰিয়া সংঘটিত নহয় বুলি কৈছে, সেইকাৰণে আমাৰ ইয়াতে লাগিব এইটো। এতিয়া চোৱা, প্ৰথমটোত আছে কপাৰ আৰু মেগনেচিয়াম আছে,
এতিয়া চোৱা, কপাৰৰ তুলনাত মেগনেচিয়ামটো বেছি সক্ৰিয়, গতিকে কপাৰে মেগনেচিয়ামক অপহৰিত কৰিব নোৱাৰে, গতিকে ইয়াতে বিক্ৰিয়া সংঘটিত নহয়। আৰু তোমাৰ ইয়াতে আছে আইৰণ আৰু কি আছে, এলুমিনিয়াম আছে, হয়নে? চোৱা, এলুমিনিয়ামটো আইৰণতকৈ কি হয়, বেছি সক্ৰিয় হয়, গতিকে তোমাৰ আইৰণৰ ক্ষেত্ৰত এলুমিনিয়ামৰ বিক্ৰিয়া সংঘটিত নহয়। তো এক নম্বৰ আৰু দুই নম্বৰৰ ক্ষেত্ৰত বিক্ৰিয়া সংঘটিত নহয়। তো এইটো কোনটোত আছে, ওৱান এণ্ড টু, এইটো চোৱা, এইটো থ্ৰী নম্বৰ অপশ্যনত আছে, গতিকে এইটো আমাৰ কি হ'ব, শুদ্ধ উত্তৰ হ'ব। 54 নম্বৰ কুৱেশ্যন চোৱা, এইটো তোমাৰ মিলাব লাগিব। এইটো চোৱা কোল্টাৰ মানে আলকাতৰা, আলকাতৰাক ক'ত ব্যৱহাৰ কৰা হয়, এইটো তোমাৰ নেপথেলিন বল বনাবলৈ ব্যৱহাৰ কৰা হয়। পেট্ৰল, পেট্ৰলটো কিহৰ কাৰণে ব্যৱহাৰ কৰা হয়, এইটো তোমাৰ ড্ৰাই ক্লিনিঙৰ কাৰণে ব্যৱহাৰ কৰা হয়। কোল গেছটো কিহৰ কাৰণে ব্যৱহাৰ কৰা হয়, এইটো তাপৰ উৎস হিচাপে ব্যৱহাৰ কৰা হয়। তো এইটো আহিব তোমাৰ তিনি নম্বৰ লগত, বিটুমিন ৰাস্তা পকী কৰিবলৈ ব্যৱহাৰ কৰা হয়। আৰু যিটো কক আছে, ককটো তোমাৰ ক'ত ব্যৱহাৰ কৰা হয়, যিটো তোমাৰ কক আছে, ককটো তোমাৰ ষ্টীল উৎপাদনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয়। এইটো আহিব, এইটোৰ লগততো বাকীৰ এটা, এইটো পেৰাফিন ৱাক্সটো ভেচলিন বনাবলৈ ব্যৱহাৰ কৰা হয়। এইটো কোনটো অপশ্যনৰ লগত মিলি আছে, এইটো তোমাৰ এক নম্বৰ অপশ্যনৰ লগত মিলি আছে, গতিকে এইটো এক নম্বৰ অপশ্যনটো কি হ'ব, কাৰেক্ট অপশ্যন হ'ব। 55 নম্বৰ কুৱেশ্যনটো চোৱা, এইটো একেবাৰে ইজি কুৱেশ্যন হয়। তলত কোনটোৰ ইন্ধনৰ কেলৰিমান আটাইতকৈ বেছি, এইটো হাইড্ৰজেন হয়। হাইড্ৰজেনৰ মোটামুটি 1.5 লাখ কিলোজোল পাৰ কেজি, কিলোজোল পাৰ কেজি ইয়াৰ কেলৰিফিক ভেলু বা কেলৰিমান 1.5 লাখ, গতিকে ইয়াতে তোমাৰ এইটো হাইড্ৰজেনটো কাৰেক্ট এনচাৰ আহিব। 56 নম্বৰ কুৱেশ্যন চোৱা, ইয়াতে তোমাৰ এছাৰশ্যন আৰু ৰিজনিঙৰ কুৱেশ্যন দিছে। এছাৰশ্যন আৰু ৰিজনিঙৰ কুৱেশ্যনবোৰ তোমালোকে এনচাৰ কৰোঁতে সাৱধান হ'ব লাগিব, কাৰণ এইবোৰ বহুতে দৰকাৰী হয়। এইবোৰ তোমালোকৰ বেলেগ বেলেগ বোৰ্ড এক্সামতো তোমালোকৰ এইবোৰ কুৱেশ্যন লাগিব। ইয়াতে চোৱা কি কৈছে, মানুহ এজনে বন্ধ কোঠালি এটাত কয়লা জ্বলাই শুই থাকিলে কিছু সময় পাছত উশাহ বন্ধ অনুভৱ হয়, এইটো কাৰেক্ট হয়। কাৰণ তোমাৰ কয়লা জ্বলালে কাৰ্বন মনক্সাইড আৰু কাৰ্বন ডাই অক্সাইড কি হয়, গেছ উৎপন্ন হয়, যি আমাৰ শ্বাস ক্ৰিয়াক কি কৰে, বাধা প্ৰদান কৰে, যাৰ আমি ই কৰিব নোৱাৰোঁ। তো এটা ৰিজন দিছে কি চোৱা, বন্ধ কোঠালিত কাৰ্বন মনক্সাইড নামৰ এবিধ বিষাক্ত গেছ উৎপন্ন হয়, এইটো তোমাৰ কি হয়, কাৰেক্ট হয়। তো এক আৰু দুই দুয়োটা কাৰেক্ট হয়, আৰু আৰ হৈছে সঠিক ব্যাখ্যা, গতিকে ইয়াৰ এ নম্বৰ অপশ্যনটো তোমাৰ কি হ'ব, কাৰেক্ট অপশ্যন হ'ব। 57 নম্বৰ কুৱেশ্যনত চোৱা, এইটো মিলাবলৈ দিছে। 57 নম্বৰত ইয়াতে চোৱা কি কৈছে, এইটো অগ্নিশিখাৰ আটাইতকৈ বাহিৰৰ ক্ষেত্ৰ, এইটো তোমাৰ কি থাকিব, আটাইতকৈ বেছি গৰম থাকিব। তাৰপিছত এচিড বৰষুণ, এচিড বৰষুণে তোমাৰ কি কৰে, বিল্ডিং আৰু অট্টালিকা নষ্ট কৰে। আৰু অগ্নিশিখাৰ ভিতৰৰ আটাইতকৈ ভিতৰৰ ক্ষেত্ৰ, এইটো তোমাৰ আটাইতকৈ কম কি থাকে, গৰম থাকে। গতিকে এইটো তোমাৰ কোনটো অপশ্যনৰ লগত মিলি আছে চোৱা, এক নম্বৰটো আহিব চাৰিৰ লগত। এক নম্বৰ চাৰি ক'ত ক'ত আছে, এক নম্বৰ চাৰি আছে এটাতে আছে, তিনি নম্বৰতে আছে চোৱা, এক নম্বৰটো চাৰিৰ লগত তিনি নম্বৰ এটাতে আছে, গতিকে এইটো আমাৰ কাৰেক্ট এনচাৰ আহিব। বিটো আহিব ওৱানৰ লগত, আৰু তোমাৰ চিটো আহিব টুৰ লগত, এইটো আহিছে। আৰু ডি নম্বৰ গোলকীয় উষ্ণতা, গোলকীয় উষ্ণতাৰ ইয়াৰে অপশ্যন দিছে নেকি, গোলকীয় এইটো কাৰ্বন মনক্সাইড, এইটো কাৰ্বন মনক্সাইড আহিব, গতিকে এইটো তোমাৰ তিনি নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হ'ব, তিনি নম্বৰটো, বুজি পালানে? ইয়াৰে পিছত 58 নম্বৰ কুৱেশ্যনটো চোৱা, ইয়াতে কি কৈছে, এইটো তুমি নাম লিখিব লাগে, ইয়াতে চব বহুত ধুনীয়া এটা কুৱেশ্যন হয়, ইণ্টাৰেষ্টিং কুৱেশ্যন হয়। এইটো কি কৈছে চব, পিয়ে কৈছে, মই এবিধ অতি সহজলভ্য অগ্নি নিৰ্বাপক, কিন্তু তেল, পেট্ৰল আৰু বৈদ্যুতিক জুইৰ বাবে উপযুক্ত নহয়। তেলৰ কাৰণে উপযুক্ত নহয়, আৰু তোমাৰ পেট্ৰল ডিজেলৰ কাৰণে আৰু বৈদ্যুতিক জুইৰ কাৰণে উপযুক্ত নহয়। তো এইটো কি হ'ব, পানী হ'ব, এইটো হ'ব পানী, হয়নে? সহজলভ্য বুলি কৈছে, য'তে ত'তে পোৱা যায়, তো এইটো হ'ব পানী হ'ব। কিয়ে কি কৈছে চোৱা, মই এবিধ শ্ৰেষ্ঠ অগ্নিনিৰ্বাপক তেল, আৰু তেল, পেট্ৰল আদি জুইৰ বাবে উপযুক্ত, আৰু মই জুইৰ চাৰিওফালে এটা আৱৰণৰ সৃষ্টি কৰি ইয়াৰ উষ্ণতা কমাই দিওঁ, এইটো হ'ব তোমাৰ কাৰ্বন ডাই অক্সাইড। এইটো তোমালোকৰ কিতাপত ডাইৰেক্টলি এইবোৰ কুৱেশ্যন আছে, তোমালোকে যদি কিতাপটো পঢ়িছা, ক্লাছ এইটৰ যিখন ছায়েন্সৰ বুক আছে, ক্লাছ এইটৰ ছায়েন্সৰ বুকখন তোমালোকে যদি পঢ়িছা, তোমালোকে গম পাইছা, এইটো ডাইৰেক্টলি আছে এনেকুৱা ধৰণৰ এইবোৰ প্ৰশ্ন তোমালোকৰ ডাইৰেক্ট কিতাপৰ পৰাই দিছে, তোমালোকে কেৱল ষ্টাডি কৰিব লাগে। ইয়াতে তোমাৰ পি হ'ব পানী, আৰু তোমাৰ কিউ হ'ব কাৰ্বন ডাই অক্সাইড। তো পি পানী আৰু কিউ কাৰ্বন ডাই অক্সাইড, এইটো চোৱা চাৰি নম্বৰ অপশ্যনত আছে, এইটো এইটো চাৰি নম্বৰ অপশ্যনত আছে, গতিকে এইটো চাৰি নম্বৰ অপশ্যনটো তোমাৰ কি হ'ব, কাৰেক্ট অপশ্যন হ'ব। ইয়াৰে পিছত 59 নম্বৰ কুৱেশ্যন চোৱা কি কৈছে, কেৰাচিন টেনত ডুবাই ৰখা ধাতু কি, কেৰাচিন টেনত ডুবাই ৰখা হয় পটাচিয়াম, ছডিয়াম আৰু লিথিয়াম, এই তিনিটা ধাতু কেৰাচিনত ডুবাই ৰখা হয়। এইটো পটাচিয়াম, লিথিয়াম আৰু ছডিয়াম, এই তিনিওটাক লিনাক বুলি মনত ৰাখিব পাৰা, লিনাক
মানে লিথিয়াম সোডিয়াম পটাসিয়াম এই ধাতুবোৰ বহুত সক্ৰিয় সেইকাৰণে ইহঁতক কেৰাচিন তেলত ডুবাই ৰখা হয়। এটা দুই নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন হয়। 60 নম্বৰ কুৱেশ্যনটোত চোৱা কি কৈছে, বৈদ্যুতিক ছুইচ বনাবলৈ ব্যৱহাৰ কৰা উত্তম প্লাষ্টিকবিধ হৈছে কি, এইটো বেকেলাইট। এইটো 4 নম্বৰ অপশ্যনটো কাৰেক্ট হয়। 61 নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱা, এইটো তলৰ কোনবোৰ শুদ্ধ আৰু কোনবোৰ অশুদ্ধ সেইটো আমাৰ ওলাবলৈ দিছে। তো 61 নম্বৰত কি কৈছে চোৱা, ইয়াতে প্ৰায়ভাগ কৃত্ৰিমা কয়লা পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছৰ পৰা পোৱা যায়, এইটো কাৰেক্ট হয়। ইয়াৰ পিছত দিছে তোমাৰ দুই নম্বৰ যি চোৱা, একৰাইলিক আহ একেবাৰে ঊলৰ নিচিনা, তো এইটোও কাৰেক্ট হয়। একৰাইলিক আহবোৰ তোমাৰ ঊলৰ নিচিনা হয়, সেইকাৰণে বিভিন্ন ধৰণৰ কাপোৰ আৰু কাৰ্পেট বনোৱাত ব্যৱহাৰ কৰা হয়। আৰু প্ৰায়ভাগ কৃত্ৰিমা আৰ্দ্ৰতা শোষণ কৰাৰ ক্ষমতা থাকে, এইটো মিছা কথা, সেইকাৰণে আমি গৰমৰ দিনত আমি ই নকৰোঁ। যিবোৰ চিন্থেটিক ফাইবাৰ্ছৰ কাপোৰ আছে সেইবোৰ আমি পৰিধান নকৰোঁ, কাৰণ ইহঁতে ঘামবোৰ শোষণ কৰিব নোৱাৰে, তো এইটো মিছা হয়। আৰু চেলুলোজৰ পৰা পলিষ্টাৰ বনোৱা হয়, এইটো চা চেলুলোজৰ পৰাতো পলিষ্টাৰ বনোৱা নহয়, চেলুলোজ যিবিধ প্ৰাকৃতিক আহ হয় এইটোৰ পৰা পলিষ্টাৰ বনোৱা নহয়। পলিষ্টাৰ মানে কি, পলিষ্টাৰ মানে হৈছে তোমাৰ এইটো পলিষ্টাৰ পলিথিন আৰু এষ্টাৰ যোগ কৰা হয়। পলিথিন আৰু এষ্টাৰ যোগ কৰিলে পলিষ্টাৰ পোৱা যায়, পলিথিন আৰু এষ্টাৰ। ইয়াৰে তোমাৰ কি পালোঁ আমি, এক নম্বৰ আৰু দুই নম্বৰটোহে কাৰেক্ট পালোঁ মাত্ৰ, এক আৰু দুই নম্বৰটো কাৰেক্ট। তো ইয়াৰে তোমাৰ এইটো এক নম্বৰ অপশ্যনটো কাৰেক্ট হ'ব, এইটো কাৰেক্ট অপশ্যন হ'ব। 62 নম্বৰ কুৱেশ্যন একেবাৰে ইজি কুৱেশ্যন দিছে চোৱা, যি ন্যূনতম উষ্ণতাত বস্তু এটাত জুই লাগে তাক কি বোলে, দহন, এইটো ইগনিশ্যন টেম্পাৰেচাৰ বোলে, তাক দহন উষ্ণতা বা জ্বলন উষ্ণতা, এইটো দুই নম্বৰ অপশ্যনটো কাৰেক্ট হয়। জ্বলন উষ্ণতা বা ইগনিশ্যন টেম্পাৰেচাৰ বুলি কোৱা হয়। 63 নম্বৰ কুৱেশ্যনত কি কৈছে চোৱা, ইয়াতে কি কৈছে চোৱা, তলত দিয়া চিত্ৰত বি চিত্ৰটো নিৰীক্ষণ কৰা, গ্লাছৰ শ্লাইডত উৎপন্ন হোৱা কলাবৰণৰ বৃত্তাকাৰ ৰিংটোৱে কি সূচাব। এইটো চোৱা, মমবাতি এটা জ্বলি আছে, তাৰ ওপৰত যদি তুমি কাঁচৰ টুকুৰা এটা এনেকৈ ৰাখা তেতিয়াহ'লে চাবা তুমি কাঁচৰ ওপৰত এটা কি বলিব, কলা আৱৰণ বলিব। তোমালোকে এইটো ঘৰত চামুচৰ লগতো কৰিব পৰা, চামুচ এটা মমবাত জ্বলি থকা মমবাতিৰ ওপৰত ৰাখিলে চাবা কলা এটা আৱৰণ পৰিব। কিহৰ কাৰণে আৱৰণ পৰে, কাৰণ তোমাৰ শিখাৰ তোমাৰ যিটো ভিতৰৰ অনুজ্জ্বল ই থাকে ভাগ থাকে, তাতে তোমাৰ কিছুমান কি থাকে, নন লুমিনাস পাৰ্টিকলছ থাকে, আৰু সেই নন লুমিনাস পাৰ্টিকলছে কলা বৰণৰ কি কৰে, সৃষ্টি কৰে। এইটো শিখাৰ অনুজ্জ্বল ভাগত অদত্ত মমৰ কণিকাৰ নিক্ষেপণক বুজায়। তো ইয়াৰে 3 নম্বৰ অপশ্যনটো কি হ'ব, কাৰেক্ট অপশ্যন হ'ব। ইয়াৰে পিছত 64 নম্বৰ কুৱেশ্যন চোৱা, ইয়াতে কি কৈছে, আচাৰসমূহ এলুমিনিয়ামৰ পাত্ৰত সংৰক্ষণ কৰা নহয় কিয়। চ আচাৰত তোমাৰ কি থাকে, আচাৰত এচিড থাকে, আৰু এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰিলে, এচিডে যদি মেটেলৰ লগত বিক্ৰিয়া কৰে, এচিডে মেটেলৰ লগত বিক্ৰিয়া কৰিলে তোমাৰ মেটেলিক ছল্ট, এইটো মেটেলিক ছল্ট, আৰু তোমাৰ কি কৰে, হাইড্ৰজেন গেছ উৎপন্ন কৰে, যি তোমাৰ খাদ্য বস্তু কি কৰে, বিষাক্ত কৰে। তো ইয়াতে এইটো 3 নম্বৰ অপশ্যনটো তোমাৰ কি হ'ব, কাৰেক্ট হ'ব। আচাৰত থকা এচিডে লোহা আৰু এলুমিনিয়ামক ক্ষয় কৰি আচাৰক বিষাক্ত কৰি পেলায়, তো 3 নম্বৰ অপশ্যনটো কাৰেক্ট অপশ্যন। 65 নম্বৰ কুৱেশ্যনটোত চোৱা কি কৈছে, তলৰ কোনটো ধাতুৰ সক্ৰিয়তা ক্ৰম চোৱা, ইয়াতে যিকেইটা ধাতু আছে আটাইতকৈ বেছি সক্ৰিয় ধাতু হৈছে ছডিয়াম, হয়নে, তাৰপিছত আহিব মেগনেচিয়াম, তাৰপিছত আইৰণ, তাৰপিছত আহিব ৰূপ, এইটো এক নম্বৰটো কিন্তু কি হ'ব, কাৰেক্ট এনচাৰ হ'ব, বুজি পালানে। ছডিয়াম মেগনেচিয়াম আইৰণ আৰু এ ইউ মানে হৈছে তোমাৰ গ'ল্ড, এ ইউ মানে গ'ল্ড হয়, আৰু এফ ই মানে আইৰণ হয়, এম জি মানে মেগনেচিয়াম হয়, এনে মানে ছডিয়াম হয়, তেতিয়া এক নম্বৰটো কাৰেক্ট অপশ্যন হয়। ইয়াতে চোৱা কি কৈছে, 66 নম্বৰ কুৱেশ্যনটো একেবাৰে ইজি হয়, শস্যৰ লগতে গজা অদৰকাৰী উদ্ভিদক কি বুলি কোৱা হয়, অপতৃণ বুলি কোৱা হয়। তো ইয়াৰে 3 নম্বৰ অপশ্যনটো কি হ'ব, কাৰেক্ট অপশ্যন হ'ব, বুজিবলানে। 67 নম্বৰ কুৱেশ্যনটো চোৱা, এইটো তোমালোকৰ এই 66 নম্বৰ কুৱেশ্যনটো এইটো কিতাপৰ পৰা ডাইৰেক্টলি কিতাপৰ পৰা দিছে, গোটেইকেইটা কুৱেশ্যন কিতাপৰ পৰাই দিছে, কেৱল অলপ মানে হায়াৰ অৰ্ডাৰ থিংকিঙৰ যিবোৰ কুৱেশ্যন আছে সেই কুৱেশ্যনবোৰ দিছে। এইটো তোমালোকে এইবোৰ তেতিয়াহে পাৰিবা যেতিয়া তোমালোকৰ কিতাপটো 100% ষ্টাডি থাকিব। এইটো চব বনাঞ্চল ধ্বংসৰ ফলত কি হয়, বনাঞ্চল ধ্বংসৰ ফলত তোমাৰ এইটো অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইডৰ ভাৰসাম্যতাৰ নষ্ট হয়, তো এইটো তোমাৰ কাৰেক্ট হ'ব। আৰু তোমাৰ ভূপৃষ্ঠৰ তাপমাত্ৰা বৃদ্ধি হয়, এইটো কাৰেক্ট হয়, মানে এক আৰু দুই দুয়োটা কাৰেক্ট হয়, গতিকে এইটো 4 নম্বৰ অপশ্যনটো কাৰেক্ট হ'ব। 4 নম্বৰত আছে বোথ এ এণ্ড টু কাৰেক্ট, গতিকে এইটো 4 নম্বৰ অপশ্যনটো কাৰেক্ট হ'ব। ইয়াৰে পিছত 68 নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱা, কুক কেন্দ্ৰত ডেচি কুক প্ৰডক্টৰ পৰা পৃথক কৰে, তো কুক কেন্দ্ৰক কুক কেন্দ্ৰবৰণে তোমাৰ এইটোৰ পৰা কি কৰে, পৃথক কৰে,
এটা একেবারে ইজি কুয়েশন হয়, এক নম্বর এটা কারেক্ট হব। ইয়ার পিছত কি কৈছে চা, নেগেশনের পাছত ডেজ বারে বারে বিভাজিত হয়ে কুক বল এটালে রূপান্তরিত করে, এটা হব জাইগোট। বা যুজন কুক বারে বারে বিভাজিত হয়ে কি করে, কুক বলর সৃষ্টি করে। তো এটা থ্রি নম্বর অপশনটা কারেক্ট অপশন হয়। ফোর 17 নম্বর কুয়েশনটোত কি কৈছে চা, প্যারামেসিয়ামে নিজকে দুটা নতুন কুকলে বিভক্ত করে প্রজনন করে, এই প্রক্রিয়াটো কি বলে কোয়া হয়। এতে যেহেতু কৈছে চা দুটা ভাগত ভাগ করে, মানে দ্বিবিভাজন, দুটা দ্বি মানে দুটা হয়, দুটা ভাগত ভাগ করে করে। এটা থ্রি নম্বর অপশনটো কারেক্ট অপশন হয়। তো 71 নম্বর কুয়েশনত চা কি কৈছে, ক্লোরোফ্লোরো কার্বন কোত ব্যবহার হয়, এটা ফ্রিজত ব্যবহার করা হয়, সুগন্ধিত ব্যবহার করা হয়, আর আমার যে এয়ার কন্ডিশনার আছে বা এসি আছে সেইবরতো ব্যবহার করা হয়। তো ইয়ার শুদ্ধ উত্তর আসবে 4 নম্বর, অল অবভ দ্য অ্যাবভ, এটা 4 নম্বরটা কারেক্ট অ্যান্সার হব। 72 নম্বর কুয়েশনত কি কৈছে চ, কৈশোর কালত ঘটা পরিবর্তনবিলাক কোনে নিয়ন্ত্রণ করে, হরমোনে নিয়ন্ত্রণ করে। এটা তোমার মহিলার ক্ষেত্রত, মহিলার ক্ষেত্রত তোমার নিয়ন্ত্রণ করে এস্ট্রোজেনে, এস্ট্রোজেনে তোমার নিয়ন্ত্রণ করে। আর পুরুষের ক্ষেত্রে টেস্টোস্টেরন নামের হরমোন আছে, টেস্টোস্টেরন হরমোন, টেস্টোস্টেরন হরমোন, এটা মহিলার ক্ষেত্রে টেস্ট্রোজেন আর পুরুষের ক্ষেত্রে টেস্টোস্টেরন হরমোনে তোমার এটু যেটু কৈশোর কাল থাকে সেই কৈশোর কালের পরিবর্তনব নিয়ন্ত্রণ করে। এর পিছত তোমার 73 নম্বর কুয়েশন চ, এটু দৈত থাকা ব্যাকটেরিয়াবিধর নাম একেবারে ইজি হয়, এটু ল্যাক্টোবেসিলাস, এটু দুই নম্বর অপশনটা কারেক্ট হয়। 74 নম্বর কুয়েশনত কি কৈছে চা, চিত্রত দেখা কৃষিজাত প্রক্রিয়াটা চিনাক্ত করে শুদ্ধ উত্তরটা বাছনি করা। এতে চা এটু তোমার ইয়াতে ধানের এটু কি করে আছে, পতানোরপর পৃথক করে আছে, মানে ঠারিরপর আঁতর করে আছে। ইয়ার এ নম্বর অপশনটা তোমার কি হব, কারেক্ট অপশন হব। 75 নম্বর কুয়েশনটো চা, এটু তোমার কি করে আছে, এটু ঝাড়ি আছে, এটু তোমার চিত্রত দেখা প্রক্রিয়াটো হয়েছে, এটু এটু কি, এটু বাদ্য প্রক্রিয়া বা ঝাড়াই প্রক্রিয়া, উন্নয়ন। এটু থ্রি নম্বর অপশনটো তোমার কি হয়, কারেক্ট অপশন হয়, একেবারে ইজি কুয়েশন হয় এইকটা। এর পিছত চা তোমার তলর কোনকেটা, তলর কেটামান হর্ষর নাম দিয়া হয়েছে। তো ইয়াতে সুদিছে তোমার ইয়ারে ভিতর তোমার কিমানটা রবি শস্য, চা রবি শস্য সেইবুরক কোয়া হয়। তো যুর শস্য তোমার কি করে গরমের দিনত হয়, সরি ঠান্ডার দিনত হয়, সেইবুরক তোমার আর রবি শস্য বলে কোয়া হয়। ঠান্ডার দিনত কোন কোন হয়, ঠান্ডার দিনত হয় তোমার এটু ঘেহু, হুইট, তারপর মাস্টার্ড হয়, সরিহ, তারপর হয় পি, সয়াবিন, পি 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 মানে মটর মাহ, এটু হয় তিনটা হয়, পি, মাস্টার্ড আর হুইট, আর বাকি কটন, সয়াবিন আর পেডি, এইকটা হয়েছে তোমার খারিফ শস্য। আর বাকিকেটা হয়েছে তোমার এটু পি, মাস্টার্ড আর হুইট, এইকটা হয়েছে তোমার রবি শস্য। তো রবি শস্য কেইটা বলো, আমি তিনটা বলো, তো এটু তোমার কারেক্ট অ্যান্সার হয়। 77 নম্বর কুয়েশন চ, এটা হিউজ গৃহ গ্যাস, আর ইয়াতে তোমার কি করে 0.04% থাকে, তাহলে এক্স টু কি হবো, এক্স টু হবো কার্বন ডাইঅক্সাইড, হয় না, কার্বন ডাইঅক্সাইড একটা গ্রিন হাউস গ্যাসর প্রধান কারক হয়েছে কার্বন ডাইঅক্সাইড। আর এটু আমার পৃথিবীত কি পয়েন্ট থাকে, 0.04% থাকে, এটু পৃথিবীর উপরিভাগের পৃষ্ঠত থাকে। তো এইখিনির ক্ষেত্রত আমার কোনটা শুদ্ধ হবো সেটা আমার লাগে, হয়নে। তো ইয়ারে কোনটো শুদ্ধ হব, ইয়ারে তোমার চা একটু জীবাশ্ম ইন্ধন, জীবাশ্ম ইন্ধন যদি আমি দহন করো তাহলে এটু উৎপন্ন হয়। ইয়াতে চ বাকি যিকেইটা অপশন আছে না, বাকি অপশনকেইটা চ একশে বায়ুমণ্ডলের অজন গেছর লগত বিক্রিয়া করে ইয়াক ক্রমান্বয়ে ধ্বংস করে, এটো কারেক্ট হয়। কিন্তু তোমার এক্স টু আহিল কোরপরা, এক্স টু আহিল তোমার এটোরপরা জীবাশ্ম ইন্ধন দহনের ফলতে সৃষ্টি হয়েছে, তারপর এটু এটু বেমারের কথা কৈছে। তো এটুও হয় কিন্তু আগতে তোমার গ্যাসটুহে লাগবে, আগতে কার্বন ডাইঅক্সাইড গ্যাসটু লাগবে, তারপর এই বেমারব হবো পারে। তো কার্বন ডাইঅক্সাইড গ্যাসটু প্রধানক তোমার কোরপরা উৎপন্ন হয়, এটু জীবাশ্ম ইন্ধন দহনের ফলত উৎপন্ন হয়। তো ইয়ার দুই নম্বর অপশনটা তোমার কি হবো, কারেক্ট হবো। 78 নম্বর কুয়েশন চ, 78 নম্বর কুয়েশনত কি কৈছে, তলত দিয়া শ্রেণী বিভাজনের তালিকা এখন অধ্যয়ন করে পি আর কিউর সম্পর্কিত সঠিক বিকল্পটা বাছনি করা। এতে সব বনাঞ্চলের ধ্বংসর কারণ, এটা হচ্ছে মানবসৃষ্ট, এটা দিছে প্রাকৃতিক। বনাঞ্চল ধ্বংসর কারণ মানবসৃষ্ট কি কি হবো পারে, মানবসৃষ্ট হবো পারে গছ গছনি কটা, আসবাব বনাবলে সেইবর ব্যবহার করা, আর তোমার এটু প্রাকৃতিক কারণ তোমার কি হবো পারে, আগ্নেয় উদ্গীরণ। তো ইয়ার দুই নম্বর অপশনটা তোমার কি হবো, কারেক্ট অপশন হব। 79 নম্বর কুয়েশনটা কি কৈছে সব, মহিলাসকলের প্রজনন বয়স কেতিয়া আরম্ভ হয়, যেতে ঋতুস্রাব আরম্ভ হয়, যেতিয়া মেনসুরেশন সাইকেল স্টার্ট হয় তেতিয়ার মহিলার প্রজনন ক্ষমতা আরম্ভ হয়, এটু এক নম্বরটো কারেক্ট অ্যান্সার হয়, বহুত ইজি কুয়েশন হয়। 80 নম্বর কুয়েশন চ, এদম সাপল, আদমর আপেল মানে কি, আদমর আপল মানে হয়েছে তোমার মানুষের যে গয়টর বেমার হয় সেইটো,
গয়টৰ বেমাৰ এডমছ আপল বুলিও কোৱা হয়। মানুহৰ যিটো গলটো যে ফুলি উঠে নেকি, গলটো ফুলি উঠে, এই গলটো যে ফুলি উঠে সেইটোৰ কথা কৈছে। তো এইটো তোমাৰ হ'ব এইটো এনলাৰ্জ লেৰিংছ, বৰ্ধিত লেৰিংছ, এইটো এ নম্বৰটো, এক নম্বৰটো কাৰেক্ট এনচাৰ হয়। 81 নম্বৰ কুৱেশ্যন কি কৈছে চোৱা, কোনটো পুষ্টিকৰ উপাদানে পেশীৰ বৃদ্ধিত সহায় কৰে, পেশীৰ বৃদ্ধিত সহায় কৰে কোনবোৰে, তোমাৰ প্ৰটিন যিবোৰ আছে সেইবোৰে বেছিকৈ পেশীৰ বৃদ্ধিত সহায় কৰে, তাৰে ফিছ আৰু মিট, এইটো দুই নম্বৰ অপশ্যনটো কি হ'ব, কাৰেক্ট অপশ্যন হ'ব। 82 নম্বৰ কুৱেশ্যন চোৱা, সেউজীয়া শাক পাচলিৰ ড্ৰেছ থাকে, দেহত পুষ্টিৰ অভাৱ হ'লে, এইটো দেহত যদি আমাৰ পুষ্টিৰ অভাৱ হয় তেতিয়াহ'লে আমাৰ কি হ'ব, কুকুৰিকণা বেমাৰ হ'ব। তো এইটো এক নম্বৰটো তোমাৰ কি হ'ব, কাৰেক্ট এনচাৰ হ'ব, এইটো যিবোৰ আমাৰ সেউজীয়া শাক পাচলি আছে সেইবোৰত ভিটামিন এ থাকে, আৰু ভিটামিন এৰ অভাৱত কুকুৰিকণা বেমাৰ হয়, এইটো নাইট ব্লাইণ্ডনেছ মানে কুকুৰিকণা বেমাৰ, ৰাতি চকুত দেখা নাপায়, তো এইটো বেমাৰ হ'ব। তো এইটো এক নম্বৰটো কাৰেক্ট এনচাৰ আহিব। 83 নম্বৰ কুৱেশ্যনটোত কি কৈছে চোৱা, তলৰ কোনটো প্ৰাণীৰ ক্ষেত্ৰত ৰূপান্তৰ দেখা পোৱা যায়, ৰূপান্তৰ দেখা পোৱা যায়, ৰূপান্তৰ মানে তোমাৰ প্ৰাথমিক অৱস্থাৰ পৰা পূৰ্ণাংগ অৱস্থালৈ যায়, এইটো তোমাৰ ক'ত ক'ত দেখা পোৱা যায়, মদ এইটোতো দেখা পোৱা যায়, বাটাৰফ্লাইটো দেখা পোৱা যায়, আৰু যিটো তোমাৰ ৰেচম পোকা আছে বা ৰেচম পোকা যায় সেইটোতো দেখা পোৱা যায়, মানে এইটো 4 নম্বৰ অপশ্যনটো কাৰেক্ট হ'ব, অল অফ দে হ'ব। ইয়াৰ পিছত 84 নম্বৰ কুৱেশ্যনত কি কৈছে চোৱা, পুৰুষ আৰু স্ত্ৰীৰ যৌন হৰ্মনৰ নাম ক্ৰমে, এইটো মই অলপ আগতে কৈছোঁ, পুৰুষৰ হৈছে টেষ্ট'ষ্টেৰন আৰু মহিলাৰ হৈছে এষ্ট্ৰজেন, এইটো 3 নম্বৰ অপশ্যনটো কাৰেক্ট হয়, 3 নম্বৰ অপশ্যনটো কাৰেক্ট, এইটো পুৰুষৰ হৈছে টেষ্ট'ষ্টেৰন আৰু তোমাৰ মহিলাৰ হৈছে এষ্ট্ৰজেন, এইটো কাৰেক্ট হয়, 3 নম্বৰ অপশ্যন কাৰেক্ট অপশ্যন হয়। 85 নম্বৰ কুৱেশ্যন আৰু আজিৰ কাৰণে শেষৰ প্ৰশ্ন চোৱা, কি কৈছে, গেছৰ প্ৰধান কাৰণ হৈছে বায়ুত অত্যাধিক পৰিমাণৰ কাৰ্বন ডাই অক্সাইডৰ উপস্থিতি, অত্যাধিক পৰিমাণৰ কাৰ্বন ডাই অক্সাইডৰ উপস্থিতি আমি কেতিয়া গম পাম, যেতিয়া কি হ'ব, গোলকীয় উষ্ণতা বৃদ্ধি হ'ব, এইটো তোমাৰ এ নম্বৰ অপশ্যনটো তোমাৰ কি হ'ব, কাৰেক্ট হ'ব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যদি তোমালোকৰ PDF ফাইল লাগে তেতিয়াহ'লে 7002824673 এইটো নম্বৰত হোৱাটছআপ কৰিবা। তো হোৱাটছআপ কৰাৰ আগতে তোমালোকে জইন হোৱা, জইন হৈ তোমালোকে কি কৰা, মোক মেছেজ কৰা, তোমালোকে চলুচনৰো PDF ফাইল পাই যাবা, আৰু তাৰপিছত আমি আলোচনা কৰিম মেথছৰ, আমাৰ মেথছৰ যিকেইটা কুৱেশ্যন আছে মেথছৰ কুৱেশ্যনকেইটাও সমাধান কৰিম। মেথছৰ কুৱেশ্যনৰো যদি PDF ফাইল লাগে তোমালোকে এতিয়াই জইন হোৱা, মই গোটেইকেইটা প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰ তোমালোকক ছল্ভ কৰি দিম, যাতে তোমালোকে এক্সামটো ক্ৰেক কৰিব পাৰা আৰু যাতে তোমালোকে 100% ফ্ৰিলি পঢ়িব পাৰা। আজমল ছুপাৰ পটিত এডমিশ্যন লোৱা মানে তোমাৰ লাইফটো ছেটেল হোৱা, বুজি পাইছানে, আজমল ছুপাৰ পটিটো বহুত ভাল এটা প্লেটফৰ্ম হয় যিকোনো ধৰণৰ পঢ়াৰ কাৰণে। গতিকে আজিৰ কাৰণে এইখিনিয়ে, আকৌ লগ পাম বেলেগ এটা ভিডিঅ'লৈ, ধন্যবাদ।